প্ৰিয় দৰ্শক হাই ছেকেণ্ডেৰী আৰু হাই স্কুল টেটৰ বাবে ইংৰাজীৰ লগত জড়িত MCQs এই ভিডিঅ'টিত আমি পুনৰবাৰ ডিছকাশ্যন কৰিবলৈ চেষ্টা কৰিম আৰু এই ভিডিঅ'টিৰ মূল বিষয়বস্তু হ'ব চিননিম ইন ইংলিছ চিননিমৰ লগত জড়িত বহুতো প্ৰশ্ন আমি যোৱা বছৰৰ আগত হৈ যোৱা টেটৰ পৰীক্ষাৰ যদি প্ৰশ্ন কাকত খুচৰি চাওঁ তাত আমি দেখা পাওঁ সেইবাবে এই ভিডিঅ'টিত আমি মাত্ৰ চিননিম বা সমানাৰ্থক শব্দ লগত জড়িত MCQ ডিছকাশ্যন কৰিম প্ৰথম প্ৰশ্নটো হ'ল সিলেক্ট দ্য চিননিম অফ এবষ্ট্ৰুছ এবষ্ট্ৰুছ হ'ল এটা শব্দ আৰু এই শব্দৰ সমানাৰ্থক শব্দ চিননিম বিচাৰিব লাগে চাৰিটা অপশ্যন দিয়াই আছে অবভিয়াছ লিউচিড প্ৰফাউণ্ড অবস্কিউৰ কি হ'ব শুদ্ধ উত্তৰ চুজ কৰক শুদ্ধ উত্তৰ হ'ব আপোনাৰ অবস্কিউৰ বা এবষ্ট্ৰুছ ইয়াৰ মানে হৈছে যেতিয়া আমি যিকোনো বস্তু স্পষ্টকৈ নাজানো বা অস্পষ্টতাক বুজায় অস্পষ্টতা মানে হৈছে এবষ্ট্ৰুছ গতিকে অবস্কিউৰটো ইয়াত শুদ্ধ চিননিম হ'ব নেক্সট চুজ দ্য চিননিম ফৰ অবচুকেট গতিকে পুনৰবাৰ কৈছোঁ যে প্ৰনাউন্সিয়েশ্যনটো ইফাল ইফাল হ'ব পাৰে গতিকে ইয়াৰ কাৰেক্ট প্ৰনাউন্সিয়েশ্যনটো এবাৰ চেক কৰি ল'ব অবুস্কেট ইয়াৰ চিননিম কি হ'ব ক্লেৰিফাই কনফিউজ চিম্প্লিফাই নে ইলুমিনেট তো শুদ্ধ উত্তৰ হ'ব কনফিউজ নেক্সট ফাইণ্ড দ্য চিননিম ফৰ পাৰ্চিমনিৰ চিননিম কি হ'ব জেনেৰচিটি ফ্ৰুগেলিটি ইণ্ডালজেন্স নে এক্সট্ৰাভেগেন্স শুদ্ধ উত্তৰ হ'ব ফ্ৰুগেলিটি গতিকে পাৰ্চিমনি আৰু ফ্ৰুগেলিটি এই দুটাই বস্তু মিতব্যয়িতাক বুজায় মানে যি ব্যক্তিয়ে বিনা কাৰণত পইচা খৰচ কৰিব নিবিচাৰে বা বহুত 10 টকা খৰচ কৰিবলৈ 100 বাৰ চিন্তা কৰে তো তাক মানে ফ্ৰুগেলিটি বা পাৰ্চিমনিৰ লগত আমি যোগ কৰিব পাৰোঁ নেক্সট হোৱাট ইজ দ্য চিননিম ফৰ মেণ্ডাচিয়াছৰ চিননিম কি হ'ব ট্ৰুথফুল অনেষ্ট ডিচিটফুল নে কেণ্ডিড শুদ্ধ উত্তৰ হ'ব ডিচিটফুল মানে যেতিয়া আমি কাৰোবাক হিন্দীত কয় ধোখা দেনা যেতিয়া আমি কাৰোবাক চলনা কৰোঁ তাক ক'ব মেণ্ডাচিয়াছ দিছ পাৰ্চন হেজ এ মেণ্ডাচিয়াছ কোৱালিটি নেভাৰ ডিল উইথ হিম তেনেকৈ ব্যৱহাৰ কৰিব পাৰোঁ নেক্সট চুজ দ্য চিননিম ফৰ ৰিকেলচিট্ৰেণ্ট এই শব্দৰ চিননিম কি হ'ব অবিডিয়েণ্ট কমপ্লেইণ্ট ডিফায়েণ্ট নে ছাবমিছিভ শুদ্ধ উত্তৰ হ'ব ডিফায়েণ্ট মানে যেতিয়া আপুনি বিদ্ৰোহ কৰে তাক ক'ব ৰিকেলচিট্ৰেণ্ট নেক্সট ফাইণ্ড দ্য চিননিম ফৰ পাৰ্চপিকেচিয়াছ শব্দৰ চিননিম কি হ'ব আনইণ্টেলিজেণ্ট ইনচাইটফুল অব্লিভিয়াছ ডেন্স এইটো হ'ব ইনচাইটফুল পাৰ্চপিকেচিয়াছ ইনচাইটফুল মানে যাৰ যিকোনো এটা বিষয়ৰ প্ৰতি এটা সাম্যক ধাৰণা আছে তেওঁৰ নলেজ আছে তাক ক'ব পাৰ্চপিকেচিয়াছ নেক্সট হোৱাট উইল বি দ্য চিননিম ফৰ লেক্ৰিমছ শব্দৰ চিননিম কি হ'ব চিয়াৰফুল জয়ফুল টিয়াৰফুল এমিউজড শুদ্ধ উত্তৰ হ'ব টিয়াৰফুল মানে অশ্ৰুসিক্ত টিয়াৰফুল লগত জড়িত হ'ব শব্দ লেক্ৰিমছ নেক্সট চুজ দ্য চিননিম ফৰ এব্ৰগেট শব্দৰ চিননিম কি হ'ব এষ্টাব্লিছ নে ৰিইনফ'ৰ্চ নে নালিফাই নে ছাপৰ্ট শুদ্ধ উত্তৰ হ'ব নালিফাই গতিকে এব্ৰগেট মানে হৈছে নষ্ট কৰা ধ্বংস কৰা নেক্সট ফাইণ্ড দ্য চিননিম ফৰ ইনএক্সৰেবল শব্দৰ চিননিম কি হ'ব মাৰ্চিফুল ফ্লেক্সিবল আনয়েল্ডিং লেনিয়েন শুদ্ধ উত্তৰ হ'ব আনয়েল্ডিং আৰু ইনএক্সৰেবল এই দুটা শব্দ চিননিম হয় আৰু ইয়াৰ মিনিং হৈছে আনষ্টপেবল যেতিয়া আমি যিকোনো
বস্তুক ৰখাব নোৱাৰোঁ তাক ক'ব inexorable. Next, select the synonym for sagacious. Sagacious শব্দৰ synonym কি হ'ব? Foolish, wise, careless, ignorant. শুদ্ধ উত্তৰ wise. Sagacious আৰু wise বুদ্ধিয়ক. You are a sagacious boy বা girl. গতিকে sagacious মানে বুদ্ধিয়ক. Wise. Next, select the synonym for recondite. Recondite or synonym কি হ'ব? Simple নে profound নে superficial নে mundane. শুদ্ধ উত্তৰ হ'ব profound মানে গভীৰ. গভীৰক recondite বুলি ক'ব. This issue is a recondite or this is a recondite issue. Next, choose the synonyms for ephemeral. Ephemeral লগত জড়িত মই আগত এটা প্ৰশ্ন যোগ কৰিছিলোঁ গতিকে ephemeral মানে কি আপোনালোকে চুজ কৰক eternal, short lived, permanent, durable. শুদ্ধ উত্তৰ হ'ব short lived. Ephemeral টো খুব কম সময়ৰ লগত জড়িত কম সময় ephemeral. Life is ephemeral. Next, find a synonym for impecunious. Impecunious শব্দৰ synonym কি হ'ব? Wealthy, penniless, prosperous, affluent. শুদ্ধ উত্তৰ হ'ব penniless. বুজিছেনে? তো penniless মানে হৈছে যাৰ হাতত এটকাও নাই মানে টুকুনা বুলি আমি ক'ব পাৰোঁ impecunious. Next, select the synonym for perfidy. Perfidyৰ synonym কি হ'ব? Loyalty, faithfulness, betrayal, honesty. শুদ্ধ উত্তৰ হ'ব betrayal. একেই perfidy মানে হৈছে কাৰোবাক হিন্দীতে কৈছোঁ ধোখা দিয়া ধোখা মানে চলনা কৰা আৰু তাৰ প্ৰকৃত অসমীয়া শব্দটো মানে মোৰ মগজুলৈ অহা নাই. Next, choose the synonym for antediluvian. Antediluvian pronunciationটো চেক কৰি ল'ব. Modern, ancient, contemporary নে trendy. শুদ্ধ উত্তৰ হ'ব ancient. গতিকে ইয়াৰ pronunciationটো মই নিজেই চেক কৰিবলৈ চেষ্টা কৰিম. Antediluvian. Antediluvian. তো ইয়াৰ কাৰেক্ট pronunciationটো হ'ব antediluvian. ইয়াৰ synonymটো হ'ব কাৰেক্ট synonymটো হ'ব ancient মানে পুৰণা. Next, find a synonym for obstreperous. Obstreperous এইটো এটা শব্দ গতিকে ইয়াৰ synonymটো কি হ'ব? Obstreperous. Obstreperous quiet হ'ব নে noisy হ'ব নে obedient হ'ব নে peaceful হ'ব? Obstreperous মানে হ'ব noisy কোলাহল. Next, select the synonym for pusillanimous. ৰ'ব মই এইটো pronunciation চেষ্টা কৰোঁ. Pusillanimous. Pusillanimous বুলি কৈছে ইয়াত. Pusillanimous এই শব্দৰ সমানাৰ্থক শব্দ কি হ'ব? Courageous, brave, timid, confident. শুদ্ধ উত্তৰ হ'ব timid. তাৰ মানে ভয়াতুৰ বা কমজোৰ তাক ক'ব pusillanimous. Next, choose the synonym for somnolent. Somnolent শব্দৰ synonym কি হ'ব? Energetic, drowsy, active, lively. শুদ্ধ উত্তৰ drowsy. Somnolent মানে drowsy মানে যি নিশাহত মানে দ্ৰব্য খাই সেৱন কৰি যদি কোনোবা অলপ বিমূৰ্ত অৱস্থাত থাকে তাক ক'ব drowsy. Next, find the synonym for exacerbate. গতিকে ইয়াৰ exacerbate শব্দৰ synonym কি হ'ব? Alleviate, worsen, heal, comfort. Worsen মানে আৰু বেছি বেয়া কৰা তাক ক'ব exacerbate. His sugar has exacerbated his pressure. তেনেকৈ ক'ব পাৰিব. Next, select the synonym for quixotic. Quixotic শব্দৰ synonym কি হ'ব? Practical, realistic, idealistic, sensible. শুদ্ধ উত্তৰ idealistic.
Next, choose the synonym for obviate. Obviate শব্দৰ synonym কি হ'ব? Create, prevent, necessitate, allow. শুদ্ধ উত্তৰ হ'ব prevent মানে ৰখোৱা, বন্ধ কৰা, obviate. I have obviated his proposal. মই তাৰ প্ৰপ'জেলটো ৰখাই দিলোঁ. Next, find the synonym for ignominious. Ignominious শব্দৰ synonym কি হ'ব? Glorious, shameful, honorable, respectable. শুদ্ধ উত্তৰ হ'ব shameful. লাজ নাইকিয়া, লাজ চৰম নাই, কাণ কাটিলি. যদি তেনেকুৱা কথা আপুনি ইংৰাজীত ব্যৱহাৰ কৰিব বিচাৰিছে তেতিয়াহ'লে আপুনি ক'ব পাৰিব ignominious act done by you. Next, select the synonym for laconic. Laconic শব্দৰ synonym কি হ'ব? Talkative, verbose, brief, wordy. শুদ্ধ উত্তৰ হ'ব brief মানে খুব সংক্ষিপ্ত কথা কোৱা বা সংক্ষিপ্ত যিকোনো হ'ব পাৰে বিষয়, laconic. Next, choose the synonym for sycophant. Sycophantৰ synonym কি হ'ব? Critic, admirer, flatterer, opponent. শুদ্ধ উত্তৰ হ'ব flatterer মানে যি বেছি আপোনাক তেল মাৰে, তৈলমৰ্দন কৰা, তাক কয় sycophant. Next, find a synonym for apocryphal. Apocryphal শব্দৰ synonym কি হ'ব? Authentic, verified, spurious, genuine. শুদ্ধ উত্তৰ হ'ব spurious. Next, select the synonym for insouciant. Insouciant শব্দৰ synonymটো কি হ'ব? Insouciant. Concerned, nonchalant, anxious, meticulous. Nonchalant, শুদ্ধ উত্তৰ. Next, select the synonym for contumacious. Contumacious শব্দৰ synonymটো কি হ'ব? Contumacious. Contumacious, obedient, rebellious, respectful, amiable. তো এইটো হ'ব rebellious, তাৰ মানে বিদ্ৰোহী. Contumacious speech given by that man. Next, find a synonym for preemptory. Preemptory শব্দৰ synonym কি হ'ব? Optional, commanding, suggestive, questionable. শুদ্ধ উত্তৰ হ'ব commanding. Next, এইটো আমি ডিছকাছ কৰিলোঁ, গতিকে নকৰোঁ. নেক্সট হৈছে choose the synonym for supercilious. Supercilious মানে কি? humble, arrogant, friendly, shy. শুদ্ধ উত্তৰ হ'ব arrogant, অহংকাৰী. You are a supercilious human being. তেনেকৈ ক'ব পাৰে. তাৰপিছত find a synonym for jejune. ইয়াৰ pronunciationটো চাওঁচোন. jejune. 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 jejune হয় কি হয়? Stimulating, dull, exciting, vigorous. শুদ্ধ উত্তৰ dull. dull হ'ব jejune মানে একদম নিৰস. Next, pusillanimous. এইটো আমি ডিছকাছ কৰিলোঁ. Next, choose the synonym for vitiate. Vitiateৰ synonym কি হ'ব? Strengthen, purify, corrupt, enhance. corrupt হ'ব. corrupt কয় vitiated. You have vitiated our child. পেৰেণ্টছে ক'ব পাৰে, তাৰ মানে নষ্ট কৰা বা অপবিত্ৰ কৰা, তাক corrupt বুলি কয়, মানে চেম হয় এইটো. Next, find the synonym for asseverate. Asservateৰ synonym কি হ'ব? Deny, confirm, whisper নে assert. শুদ্ধ উত্তৰ হ'ব assert, নিশ্চিত কৰা বা strongly কোৱা. Next, find the synonym বা select the synonym for crepuscular. Crepuscular শব্দৰ synonym কি হ'ব? Daylight, twilight, dark, nocturnal. Twilight হ'ব এইটো. Twilight ফিল্মো আছে এটা. Obstreperous এই শব্দটো আমি ডিছকাছ কৰিলোঁ নে নাই কৰা? কৰিছিলোঁ চাগে. তথাপিও choose the synonym for a word obstreperous. Docile, quiet, unruly, complain. শুদ্ধ উত্তৰ হ'ব unruly, যাক ৰুল কৰিব নোৱাৰে. Next, find a synonym for excretion. Excretion, absence, enlargement, decline, enhancement. শুদ্ধ উত্তৰ হ'ব enlargement, ডাঙৰ কৰা. Select the synonym for mellifluous. Mellifluous. Mellifluous শব্দৰ synonym কি হ'ব? Harsh, sweet sounding, rough, abrasive. শুদ্ধ উত্তৰ হ'ব sweet sounding, মানে খুব মিঠা. Zubin Garg has a mellifluous voice. তেনেকৈ ক'ব পাৰে বা যাক ভাল পায় আপুনি.
নেক্সট এইটো আমি ডিছকাছ কৰিলোঁ যেন মোক লাগিছে নেক্সট হ'ব এবষ্ট্ৰুছো আমি ডিছকাছ কৰিলোঁ নেক্সট চিলেক্ট দ্য চিনোনিম ফৰ চাৰ্টৰিয়েল শব্দৰ চিনোনিম কি হ'ব মিউজিকেল আৰ্টিষ্টিক ৰিলেটিং টু ক্লথিং কালিনেৰী তো ৰিলেটিং টু ক্লথিং কাপোৰৰ লগত জড়িত বস্তুক আমি ক'ম চাৰ্টৰিয়েল নেক্সট চুজ দ্য চিনোনিম ফৰ টেনি ব্ৰাউছৰ চিনোনিম কি হ'ব ডাৰ্ক লাইট চিয়াৰফুল ট্ৰান্সপাৰেণ্ট ডাৰ্ক হ'ব ডাৰ্ক মানে টেনি ব্ৰাউছ নেক্সট ফাইণ্ড দ্য চিনোনিম ফৰ এনোডাইনৰ চিনোনিম কি হ'ব এগ্ৰাভেটিং চুথিং ইৰিটেটিং পেইনফুল চুথিং হ'ব মানে একেবাৰে ভাল লাগি যোৱা শান্ত হৈ যোৱা এইটো আমি ডিছকাছ কৰিলোঁ ইউক্সৰিয়াছ লেক্ৰিমোজো ডিছকাছ কৰিলোঁ অ'কে নেক্সট চিলেক্ট দ্য চিনোনিম ফৰ প্ৰফ্লিগেট শব্দৰ চিনোনিম কি হ'ব থ্ৰিফটি ৱেষ্টফুল কচিয়াছ ৰিজাৰ্ভ শুদ্ধ উত্তৰ ৱেষ্টফুল খুব যে নষ্ট কৰা তাক বেলিকছ শব্দৰ চিনোনিম কি হ'ব পিচফুল এগ্ৰেছিভ কম্পেশ্যনেট ইনডিফাৰেণ্ট এগ্ৰেছিভ যেতিয়া আপুনি মানে জোখতকৈ বেছি মানে এগ্ৰেছিভ হয় এগ্ৰেছিভ মানে বুজি পাইছে নহয় মানে বিনা কাৰণতে আপুনি মানে কাৰোবাক মাৰিবলৈ দৌৰিবলৈ গালিবলৈ তেনেকুৱা আপুনি দৌৰি আহা এগ্ৰেছিভ আৰু চিলেক্ট দ্য চিনোনিম ফৰ ইছ'টেৰিক শব্দৰ চিনোনিম কি হ'ব কমন চিক্ৰেট অবভিয়াছ ইজি চিক্ৰেট মানে ইছ'টেৰিক তো আপুনি ক'ব পাৰে যে what is happening to you nowadays you are so esoteric মানে ইমান সিক্ৰেটলি কিয় থাকো কথাবোৰ নকওঁ লাইক দ্যাট নেক্সট চুজ দ্য চিনোনিম ফৰ এচাৰবিকৰ চিনোনিম কি হ'ব চুইট বিটাৰ জেনাৰেছ ৱাৰ্ম বিটাৰ হ'ব তিতা এচাৰবিক আই ডোণ্ট লাইক বিটাৰ গড বিকজ ইট ইজ এচাৰবিক মই তিতাকেলা ভাল নাপাওঁ কাৰণ এইটো বৰ তিক্ততা যে পূৰ্ণ নেক্সট চিলেক্ট দ্য চিনোনিম ফৰ ইনট্ৰাঞ্চিজেণ্টৰ চিনোনিম কি হ'ব ফ্লেক্সিবল আনয়েল্ডিং ছাবমিছিভ ফৰগিভিং তো শুদ্ধ উত্তৰ হ'ব আনয়েল্ডিং মানে যাক আমি মানে যি ফটককৈ হাৰ নেমানে যুঁজি থকাবি মানে যুঁজাৰু চুজ দ্য চিনোনিম ফৰ অবচিকিউৱাছ assertive, attentive, fawning, indifferent. এইটো শুদ্ধ উত্তৰ হ'ব fawning. Next, find a synonym for spurious. Spuriousৰ synonym কি হ'ব? Genuine, false, authentic, verified. False হ'ব. Spurious. This news seems spurious. তাৰ মানে এইটো false. ভুল হ'ব পাৰে. Next, select the synonym for salubrious. Salubriousৰ synonym কি হ'ব? Harmful, healthy, dangerous, unsanitary, healthy হ'ব. You look salubrious মানে আপোনাক দেখাত healthy লাগিছে. Next, choose the synonym for pellucid. Pellucid শব্দৰ synonym কি হ'ব? Cloudy, clear, dark, complicated. Clear, pellucid. The sky is pellucid today. Find the synonym for obdurate. Obdurate শব্দৰ synonym কি হ'ব? Flexible, stubborn, tender, compassionate. তো stubborn হ'ব. Stubborn মানে খুব মানে কিবা হাৰ নমনাটো হয় বাৰু মানে জিদি বুলি যাক কওঁ বৰ জেদি obdurate. Next, select the synonym for transient. Transient শব্দৰ সমানাৰ্থক শব্দ কি হ'ব? Mild, forceful, gentle, weak. তো এইটো forceful হ'ব, বলপূৰ্বক. Choose the synonym for vitriolic. Pleasant, bitter, neutral, kind. Bitter হ'ব, তিতা. Find a synonym for precipitate. Precipitate শব্দৰ synonym কি হ'ব? আপোনাৰ deliberate, hasty, slow, planned. Hasty হ'ব, খৰধৰ. Select the synonym for quiescent. Quiescent শব্দৰ synonym কি হ'ব? Active, dormant, moving, restless. Dormant হ'ব. Choose the synonym for indefatigable. মই এইটো pronunciation চাইছোঁ মই টান পাইছোঁ কৈ indefatigable, indefatigable
indefatigable, tired, exhausted, tireless, fragile. এইটো tireless হ'ব. Next, find the synonym for perspicacious. আমি এইটো ডিছকাছ কৰিছিলোঁ, ইনচাইটফুল আছিল, লেকনিকো ডিছকাছ কৰিছিলোঁ. নেক্সট হৈছে চুজ দ্য চিনোনিম ফৰ enervate. enervate চাগে হয় এইটো. Enervate. A. enervateৰ মিনিং কি হ'ব মানে চিনোনিম energize, weaken, strengthen, revitalize. শুদ্ধ অৰ্থ হ'ব weaken মানে কমজোৰ কৰি পেলোৱা, দুৰ্বল কৰা সেইটো আৰু. প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত এবাউট আছাম এণ্ড ইটছ পিপল শিতানৰ বাবে বহুকেইটা বিষয় আমি অলৰেডি ডিছকাছ কৰিছোঁ. এই ভিডিঅ'টিত আমি অসমৰ লগত জড়িত GI প্ৰডাক্ট বিষয়ে জানিবলৈ চেষ্টা কৰিম. GI প্ৰডাক্ট মানে হৈছে জিঅ'গ্ৰাফিকেল ইণ্ডিকেটৰ বা ইণ্ডিকেশ্যন. GI টেগ বা GI প্ৰডাক্ট যদি কোনো এটা বস্তুক সেই ৰেকগনিশ্যনটো দিয়া হয় তেতিয়া এইটো বুজায় যে সেই বস্তুটো অকল সেই ঠাইৰ লোকেহে বা সেই সংস্কৃতি বা সেই সমাজৰ লোকেহে উৎপাদন কৰিব পাৰিব. তাৰ বাহিৰে বেলেগে যদি তাক উৎপাদন কৰে তেতিয়াহ'লে সেইটো দণ্ডনীয় হ'ব বা সেইটো কোৰ্ট কেছ কৰি আমি সেই গ্ৰুপটোক সেই কাৰ্যটো বন্ধ কৰিবলৈ ক'ব পাৰিম. বা GI টেগ বুলি ক'লে এনেকুৱা প্ৰডাক্ট যিবোৰ অকল কোনো এক জেগাত পোৱা যায়, কোনো এক সমাজত পোৱা যায়. হয়তো বেলেগে তাক বনাব নোৱাৰে বা নাজানে বা পিছত কপি কৰিব পাৰে, কিন্তু সেইটো কপি কৰিলে সেইটো কেছ দিব পৰা যায়. তো মই যিমান দূৰ জানো ইয়াৰ বিষয়ে মই আপোনালোকক ক'বলৈ চেষ্টা কৰিলোঁ. আৰু অসমত বৰ্তমানলৈকে কি কি সামগ্ৰীক GI টেগ দিয়া হৈছে তাৰ বিষয়ে এই ভিডিঅ'টিত মই ডিছকাছ কৰিম. নম্বৰ 1টো হৈছে অসমৰ জাপি. অসমৰ জাপি হেণ্ডিক্ৰাফ্টত পৰে আৰু এইটো নাবাৰ্ডে ছাপোৰ্ট কৰিছিল আৰু তাৰ পৰা ভাৰত চৰকাৰে ইয়াক GI টেগ দিলে. ঠিক আছে. তাৰপিছত আছাম আশ্ৰিকান্দি টেৰাকটা ক্ৰাফ্ট. আছাম আচাৰিকান্দি টেৰাকটা ক্ৰাফ্ট. গতিকে ইয়াকো জিঅ'গ্ৰাফিকেল ইণ্ডিকেশ্যন GI টেগ দিয়া হৈছে, হেণ্ডিক্ৰাফ্ট হয়. তাৰপিছত আছাম মিচিং হেণ্ডলুম প্ৰডাক্ট. অসমৰ লগত জড়িত মিচিং সম্প্ৰদায়ৰ হেণ্ডলুম প্ৰডাক্ট, ইয়াকো GI টেগ দিয়া হৈছে, বেলেগে সেইটো সৃষ্টি কৰিব নোৱাৰে. আছাম বিহু ঢোল. অসমৰ বাপতিসাহোন বিহুৰ ঢোল, সেই ঢোলকো GI টেগ দিয়া হৈছে. আছাম পানী মেটেকা ক্ৰাফ্ট. অসমৰ লগত জড়িত পানী মেটেকা শিল্প. পানী মেটেকাৰ দ্বাৰা বিভিন্ন ধৰণৰ বস্তু তৈয়াৰ কৰে অসমৰ বিভিন্ন ঠাইত. সেই বস্তুটোক যাতে ৰিকগনিশ্যন দিব পাৰে আৰু তাৰ মাৰ্কেটটো যাতে বেলেগে খাব নোৱাৰে বা শেষ কৰিব নোৱাৰে, তাৰ বাবে GI দিয়া হৈছিল আছাম পানী মেটেকা ক্ৰাফ্ট. নেক্সট হাৰ্থেবাৰী মেটেল ক্ৰাফ্ট. হাৰ্থেবাৰী মেটেল ক্ৰাফ্ট বুজি পাইছেই, হাৰ্থেবাৰীটো কাঁহ শিল্পৰ বাবে জনাজাত. গতিকে হাৰ্থেবাৰীৰ মেটেল ক্ৰাফ্টকো GI টেগ দিয়া হৈছে, বেলেগে বা যিকোনো ইণ্ডাষ্ট্ৰীয়ে সেইটো বনাব নোৱাৰে, সেইটো নিয়ম. নেক্সট মাজুলী মাস্ক অফ আছাম. অসমৰ মাজুলী নদীদ্বীপৰ যিটো মুখা শিল্প, সেই মুখা শিল্পটো GI টেগ প্ৰাপ্ত. তো GI টেগৰ লগত জড়িত কিন্তু প্ৰশ্ন অহাৰ সম্ভাৱনা আছে আৰু এনেও এজ এ চিটিজেন আপোনালোকে জানিবই লাগে. তাৰ বাহিৰে 2024তো 2023তো 2022তো প্ৰতি বছৰে বহুতে এপ্লাই কৰে আৰু আমাৰ অসমেও এপ্লাই কৰিছে. 2024ৰ কি পাইছে
আপোনালোকে সেইটো কিন্তু চেক কৰিব তাৰপিছত আসাম মাজুলী মেনুস্ক্ৰিপ্ট পেইণ্টিং অসমৰ মাজুলীত থকা কিছুমান মেনুস্ক্ৰিপ্ট পেইণ্টিং মে বি এইটো ৰিলেটেড টু সাঁচিপাত তেনেকুৱা ধৰণৰে হ'ব আৰু ইয়াত কৈছে যে পেইণ্টিং হাতেৰে লিখা মেনুস্ক্ৰিপ্ট মানে সাধাৰণতে হাতেৰে লিখা হয় হাতেৰে লিখা কিবাকিবি আৰু পেইণ্টিং তো সেইটো GI টেগ প্ৰাপ্ত তাৰপিছত বড়োসকলৰ দখনাও একেই হয় GI টেগ প্ৰাপ্ত বড়ো এৰী চিল্ক বড়ো সম্প্ৰদায়ৰ বড়ো লোকসকলৰ এৰী চিল্কো GI টেগ প্ৰাপ্ত বড়ো এইটো প্ৰনাউন্সিয়েশ্যন কৰিবলৈ কিন্তু দিগদাৰ হ'ব মই চেষ্টা কৰিম ভুল হ'লে ক্ষমা কৰিব বড়ো জোৱামগ্ৰা এইটো GI টেগ প্ৰাপ্ত বড়ো গামছা বড়ো লোকৰ গামছা এইটো জিঅ'গ্ৰাফিকেল ইণ্ডিকেটৰ প্ৰাপ্ত বড়ো কেৰাদাপিনীও GI টেগ প্ৰাপ্ত বড়ো থৰখা বড়োসকলৰ থৰখাও GI টেগ প্ৰাপ্ত বড়ো গংগাৰ দুঞ্জিয়া হয়তো প্ৰনাউন্সিয়েশ্যন সঠিক হোৱা নাই তাৰ বাবে মই ক্ষমাপ্ৰাৰ্থী বড়ো গংগাৰ দুঞ্জিয়া মই যেনেকৈ পাৰিছোঁ উচ্চাৰণ কৰিছোঁ এইটো কিবাৰ লগত জড়িত GI টেগ তাৰপিছত বড়ো খামো জড়িত তাৰপিছত মানে প্ৰাপ্ত বড়ো চেৰজা তো বড়ো সম্প্ৰদায়ৰ বহুত বস্তু GI টেগ প্ৰাপ্ত বড়ো চেৰজাও তাৰে অন্যতম বড়ো চিফুং বড়োসকলৰ চিফুঙো একেই বড়ো খাৰদুই এইটো জিঅ'গ্ৰাফিকেল ইণ্ডিকেটৰ প্ৰাপ্ত বড়ো গগনাও GI টেগ প্ৰাপ্ত বড়ো জথাও GI টেগ প্ৰাপ্ত গামোচা অফ আসাম অসমৰ গামোচা প্ৰতিটো ব্যক্তিৰ স্বাভিমান বুলি ক'লেও ভুল নহয় অসমৰ গামোচাও GI টেগ প্ৰাপ্ত আৰু সেইবাবে যদি কোনো বেলেগ অসমৰ বাহিৰৰ কোম্পানীয়ে যদি সেইটো সৃষ্টি কৰিবলৈ যায় তেতিয়াহ'লে আমি সেইটো লিগেল একশ্যন ল'ব পৰা যায় মুগা চিল্ক অফ আসাম অসমৰ মুগা শিল্পও একেই এইটো প্ৰাপ্ত হয় আসাম অৰ্থডক্স অসমৰ লগত জড়িত কিবা অৰ্থডক্স আছে এইটো মই এক্সপ্লেইন কৰিব নোৱাৰিম মই ইয়াৰ বিষয়ে বৰ বেছি অৱগত নহয় দুৰ্ভাগ্যবশতঃ এইটো আপোনালোকে নিজে চেক কৰি ল'ব আসাম অৰ্থডক্স এইটো GI টেগ প্ৰাপ্ত মুগা চিল্ক অফ আসাম লগোটো এইটো GI টেগ প্ৰাপ্ত আসাম কাৰ্বি আংলং জিঞ্জাৰ অসমৰ কাৰ্বি আংলঙত এটি বিশেষ ধৰণৰ আদা পোৱা যায় সেই আদাটো GI টেগ প্ৰাপ্ত গতিকে সেই আদাৰ গুণাগুণ বেলেগ তাৰ ভেলিউ বেলেগ তেজপুৰৰ লিচু বহুত মানে জনপ্ৰিয় সকলোৱে জানে সেয়াও GI টেগ প্ৰাপ্ত জহা ৰাইচ অফ আসাম অসমৰ জহা চাউল ইয়াততো ৰাইচ হ'ব চাউল জহা ৰাইচো GI টেগ প্ৰাপ্ত গতিকে জহা গোন্ধাইছে বুলি বিভিন্ন ধৰণৰ লোকবাদ আছে তাৰপিছত বোকা চাউলৰ বিষয়ে চাগে নিশ্চয় গম পায় বোকা চাউলটো কোমল চাউলৰে এটা অংগ য'ত আমি মাত্ৰ ভিজাই থ'লে নেক্সট দিনাখন সেইটো খাব পাৰোঁ নেক্সট দিনাও নহয় মানে ফটককৈ সেইটো খাব পৰা যায় তাৰপিছতে অসমৰ প্ৰিয় কাজি নেমু নহ'লে নহয় অসমৰ বহু লোকৰ গতিকে কাজি নেমু GI প্ৰাপ্ত তাৰপিছত চকুৱা ৰাইচ অফ আসাম অসমৰ চকুৱা ৰাইচ চাউল এয়াও GI টেগ প্ৰাপ্ত জুদিমা হৈ গ'ল এটি অসমৰ লাওপানী দৰে জুদিমা হৈছে ডিমাছাসকলৰ চাগে খুব সম্ভৱ মই চিয়ৰ নহয় মই পাহৰিছোঁ মোৰ হিচাপত সেইটোৱে হয় ডিমাছাসকলৰ মানে ৰাইচ বিয়াৰ সেইটো জুদিমা চাউলৰ পৰা বনোৱা এইটো লাওপানী বুলি কৈছোঁ আৰু আমি নিজে বুজিবলৈ তো তেওঁলোকে লাওপানী নকয় তেওঁলোকে কয় জুদিমা এইটো খুবেই বিখ্যাত আৰু অৰুণাচল প্ৰদেশ অৰুণাচল প্ৰদেশৰ চিংফো-ফালাপ মানে এক সময়তো অসমৰে পাৰ্ট আছিল নেফা আৰু এতিয়াও মাৰ্ঘেৰিটাত তিনিচুকীয়াত বহুত চিংফো লোক আছে তো চিংফোসকলে তেওঁলোকৰ নিজা চাহ
সৃষ্টি কৰিছিল তেওঁলোকৰ আৰু তেওঁলোকৰ পৰাই মই নামটো মনত নাই অহা হয়তো ৰবাৰ্ট ব্ৰুচ চাগে আছিল যিজন ইংলিছ ব্যক্তি তেওঁ চিংফো সকলৰ পৰাই চাহৰ বিষয়ে সম্ভেদ পাইছিল আৰু চিংফো ফালাপ মানে চিংফো ভাষাত চাহ হয় গতিকে সেই চিংফো চাহটো অলপ ইউনিক হয় বেলেগ হয় সেই চিংফো চাহটো GI টেগ প্ৰাপ্ত এইটো অৰুণাচল প্ৰদেশতো প্ৰাপ্ত আৰু অসমতো প্ৰাপ্ত GI টেগ তো 2024 চনৰ বা 23 চনৰ আছিল চাগে মই সেইবোৰ কালেক্ট নকৰিলোঁ মই মাত্ৰ ইয়াত কিছুমানৰ কথা ডিছকাছ কৰিলোঁ ৰিচেণ্টৰ কথা প্লিজ আপোনালোকে গুগলত চাব আৰু পিছত মই নিশ্চয় সেইটো MCQ ৰূপত আনিম আৰু আশা কৰিম এই ভিডিঅ'ৰ দ্বাৰা আপোনালোকে কিছু নতুন কথা গম পালে যদি অলৰেডি গম পায়ে আছিল তেতিয়াহ'লে আৰু ৰিভিজন হৈ গ'ল বুলি আশা কৰিছোঁ ধন্যবাদ প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত পেডাগজি চিলেবাছৰ পৰা আমি কেইটামান MCQs এই ভিডিঅ'টিত আজি ডিছকাছ কৰিম পেডাগজিত আহে 50 মাৰ্ক তাতেই নিগেটিভ মাৰ্কছো আছে আৰু পেডাগগীৰ যদি আমি প্ৰেক্টিছটো ভালকৈ কৰোঁ আৰু যিহেতু এইটো আমাৰ নিজৰে ছাবজেক্ট তেতিয়াহ'লে আমি ইয়াত বহুতখিনি মাৰ্কছ উঠাব পাৰোঁ সেইবাবে যিমান পাৰে পেডাগগী আপোনালোকে টাইম দিব আৰু কনচেপ্টবোৰ ক্লিয়াৰ কৰিব আৰু প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ এনালাইজ কৰি কেনেকুৱা প্ৰশ্ন আহিব পাৰে সেইমতে প্লেনিং কৰি কাম কৰিব গতিকে পলম নকৰি আমাৰ ভিডিঅ' আৰম্ভ কৰোঁ প্ৰথম প্ৰশ্ন এই ভিডিঅ'টিৰ বাবে Which of the following country has the longest tradition of distance and continuing education? তলৰ কোনটো দেশৰ এইটো এটা বহুত পুৰণা পৰম্পৰা হয় যে তাত ডিষ্টেন্স দূৰৱৰ্তী শিক্ষা আৰু মানে শেষ নোহোৱা এটা শিক্ষা মানে শিক্ষা আপুনি চলাই যাব পাৰে চাকৰি পোৱা পিছতো বা আপুনি ফৰ্মেল এডুকেশ্যন নোলোৱা পিছতো গতিকে আমি DODL বুলি ক'ব পাৰোঁ সেইটো কোন দেশে বহুত বছৰ আগৰ পৰাই চলাই আছে ভাৰতবৰ্ষ এইটো বহুত পিছত চলাইছে যেতিয়া ইগনু আৰম্ভ হৈছিল ভাৰতবৰ্ষত গতিকে ইয়াৰ শুদ্ধ উত্তৰটো কি হ'ব ইণ্ডিয়া মই নহয় বুলি ক'লোঁ ইউনাইটেড কিংডম অষ্ট্ৰেলিয়া USA এইটো হ'ব ইউনাইটেড কিংডম মানে ইংলেণ্ড Next, in a remote tribal area of Madhya Pradesh, some tribal teachers devised a unique way of curriculum transaction. Everyone praised it, and after thorough examination, the curriculum was implemented by the government in the whole of the state. This is an example of a use of what? So, koise মধ্য প্ৰদেশত মানে বহুত ট্ৰাইবেল মানুহ আছে তাত মানে ভিল সম্প্ৰদায়ৰ লোক আছে তো তেওঁলোক সম্পূৰ্ণ ট্ৰাইবেল ইভেন তেওঁলোকৰ জনসংখ্যা ইমানেই বেছি তেওঁলোকে কৈ আছে যে আমাক ভিল প্ৰদেশ বনাই দিয়ক আমাক ভিল প্ৰদেশ লাগে তো আৰু তাৰ বাহিৰেও বেলেগো অন্যান্য বহুত তাত জনজাতি লোক আছে তো ইয়াত সেইকাৰণে তাৰ লগত জড়িত উদাহৰণ দিছে যে মধ্য প্ৰদেশত কিছুমান ট্ৰাইবেল শিক্ষকে এটা অভিনৱ প্ৰচেষ্টা ল'লে যে কাৰিকুলাম কেনেকৈ আমি প্ৰস্তুত কৰিম আৰু তেওঁলোকে সেইটো ঠিক কৰি তেওঁলোকে কি কৰিলে গভৰ্ণমেণ্টক সেইটো জমা দিলে গভৰ্ণমেণ্টে সেইটো ভাল পাই পিনি সেইটো ইমপ্লিমেণ্ট কৰিলে মানে তেওঁলোকে নিজে বনোৱা কাৰিকুলাম যিটো ট্ৰাইবেল মানুহৰ লগতো জড়িত হ'ব আৰু প্লাছ শিক্ষাৰ যিটো মূল মানে উদ্দেশ্য সেইটো সিদ্ধি হ'ব তো এই যিটো সম্পূৰ্ণ প্ৰক্ৰিয়া হ'ল এইটো কিহৰ উদাহৰণ হয় গ্ৰাছৰুট মডেল এডমিনিষ্ট্ৰেটিভ মডেল চিষ্টেম এনালাইচিছ মডেল নে ডেমনষ্ট্ৰেশ্যন মডেল এয়া হ'ব ডেমনষ্ট্ৰেশ্যন মডেল ডেমনষ্ট্ৰেট কৰি তেওঁলোকে কামটো কৰিছে নেক্সট The main drawback of summative evaluation is what? Drawback মানে হৈছে ইয়াৰ নিগেটিভ ছাইডটো গতিকে কমজুৰি বুলি আমি ক'ব পাৰোঁ যে ইয়াৰ মেইন প্ৰব্লেমটো কি সামেটিভ ইভালুৱেশ্যনৰ It propagates forgetting, it promotes rote learning, it does not engage the learner in learning throughout the year, it promotes emphasis on year-end examination. শুদ্ধ উত্তৰ হ'ব summative evaluation মানে লাৰ্ণাৰক
গোটেই বছৰে পঢ়ি থকা হেতুৰ পৰা বঞ্চিত কৰায় Next, one of the important aims of semester system evaluation is to what? Semester system মানে গম পায় ষান্মাসিক মানে যিহেতু ছমাহৰ মূৰতে ফাইনেল হৈ যায় নামতহে ছমাহ প্ৰেক্টিকেলি কিন্তু 3 মাহৰ পিছতে ফাইনেল পৰীক্ষা হৈ যায় 3-4 মাহ বন্ধ থাকে কিবা কিবি থাকে তো এটা গুৰুত্বপূৰ্ণ উদ্দেশ্য লক্ষ্যটো কি হয় সেমিষ্টাৰ সিস্টেম ইভালুৱেশ্যনৰ reduce the learning load bring an element of continuity in evaluation na keep both the teacher and students busy in teaching learning process na inspire students for reading more and more শুদ্ধ উত্তৰ হ'ব bring an element of continuity in evaluation যাতে মূল্যায়ন যিটো প্ৰক্ৰিয়া হেতু যাতে মানে স্তব্ধ হৈ না যায় এটো যাতে নিৰন্তৰ চলি থাকে তাৰে এটো এটা মানে উদ্দেশ্য ষান্মাসিক প্ৰক্ৰিয়াৰ next in a system analysis model all the components of the system are what analysis model বুলি এটা system আছে গতিকে হেতু শিক্ষা তত্ত্বত হেতু components of the system মানে ইয়াৰ কি হয় মানে কেনেকুৱা হয় correlated interdependent in a cause effect relationship not related to each other এটো হ'ব interdependent পৰস্পৰ নিৰ্ভৰশীল আছে হ'ব next the authoritative character is visualized in authoritative character আমি কেনেকৈ কোনটো মডেলত দেখা পাওঁ মানে যত ডাইৰেক্ট অৰ্ডাৰ বেছি দিয়ে মানে মানুহৰ লগত কাম কৰিবলৈ টান পায় বা নকৰে ডেমনস্ট্ৰেটিভ মডেল গ্ৰাছৰুট মডেল এডমিনিষ্ট্ৰেটিভ মডেল নে সিস্টেম এনালাইসিস মডেল শুদ্ধ উত্তৰ হ'ব এডমিনিষ্ট্ৰেটিভ মডেল মানে প্ৰশাসনিক যেটো আৰ্হি তাত কি হয় প্ৰশাসনে এটা কথা কৈ দিব হেতু মানিবই লাগিব তেনেকুৱা তাৰ পিছত আমি যাওঁ নেক্সট প্ৰশ্নলৈ এয়া হৈছে the modern approach to management focuses on what আধুনিক যেটো এটা approach managementত হেতু কিহত ফোকাস কৰে organizational compliance organizational concerns organizational growth supervision of managers organizational concerns হ'ব এটো next the system analysis approach in educational administration is concerned with the analysis of what system analysis approach যেটো শিক্ষাৰ লগত জড়িত প্ৰশাসনে মানে লয় এটো কিহৰ analysis লগত জড়িত quantity and quality aspect of teaching and learning quantity and quality of pass outs from schools and colleges input process and dimensions of the educational system quality of infrastructural resources and training support শুদ্ধ উত্তৰ হ'ব input process and dimensions of the education system next the recent paradigms of leadership focus on what এতিয়া বৰ্তমানৰ যেটো paradigm leadershipৰ যেটো এটা paradigm এটো কিহত ফোকাস কৰে competence level of participants in the organization commitment level of participants in the organization situational factors along with appropriate styles concern for the members belonging to the organization শুদ্ধ উত্তৰ হ'ব situational factors along with appropriate styles next a school system has worked out a number of vision statements as the result of SWOT and analysis what is the most obvious activity which has to follow at a school system ebole বিভিন্ন ধৰণৰ vision statement আনিছে SWOT হে analysis or মতে তলৰ কোনটো obvious activity হ'ব meeting with teachers and parents taking students views developing work plans deciding about who what and how of the plans developing work plans to শুদ্ধ উত্তৰ হ'ব next the major thrust in a good supervision report of a school program should be to make it এটা ভাল এটা কাম কি হ'ব মানে good supervision reporter school programmer যাতে মানে ভালক ভাল কেনেকৈ কৰাব পৰা যায় preventive and corrective ৰাস্তা লৈ নে preventive and creative নে constructive and critical নে constructive and creative এটো হ'ব constructive আৰু critical next প্ৰশ্নলৈ যাওঁ which of the following statements is most appropriate to define educational evaluation তলৰ কোনটো উক্তিয়ে আটাইতকৈ ভালকৈ educational evaluationক ভালকৈ মানে ভাল সংজ্ঞা দিছে
Educational evaluation is a process of judging the extent to which educational objectives have been achieved. Educational evaluation is directed at both teacher and the students. Through educational evaluation, a judgment is given on those who are successful and unsuccessful. Educational evaluation is a process of measuring and labeling the students. শুদ্ধ এক educational evaluation is a process of judging the extent to which educational objectives have been achieved. যেতিয়ালৈকে শিক্ষাৰ উদ্দেশ্যসমূহ ফুলফিল নহয় তেতিয়ালৈকে মানে জাজ কৰা হেতুৱে এডুকেশ্যনাল ইভালুৱেশ্যনৰ এটা মানে গুণ হ'ব লাগে নেক্সট there are two lists given below list 1 और list 2 ইয়াত দিয়া আছে আমি মিলাব লাগে গতিকে আমি ডাইৰেক্ট উত্তৰলৈ যাম ডাইৰেক্ট উত্তৰ হ'ব 1A5 essay type test এটো হ'ব the test compositional skills but are subjective B4 তাৰ মানে objective type test তাৰ মানে এটো মিলিব characteristic feature লগত they measure various levels of mental skills and are objective তাৰ পিছত C1 performance test এটো মিলিব they are directed at testing the way of doing something and are situation specific D3 portfolio test এটো মিলিব they are measured on the basis of products and need global assessment তাৰ পিছত E2 rating scales eto milibo they use certain criteria and are indicated by gradation gotike eto hekol next a teacher ensures the coverage of objectives and content with the help of a blueprint which of the following characteristics of a test is ensured through this process ejon hikhoke objective আৰু কন্টেন্ট এবোৰ লৈ এটা ব্লুপ্ৰিন্ট প্ৰস্তুত কৰে আৰু এই যেটো প্ৰক্ৰিয়া এটো কি হয় মানে এটো কৰে কি ভ্যালিডিটি ৰিলায়েবিলিটি অবজেক্টিভিটি ইউজেবিলিটি ভ্যালিডিটি এটো কৰে which test measures the specific abilities of students which can be made the basis for predicting their future performances tolor kuntu test specific ability of students of mane basi uliai future performance to predict kori achievement test intelligence test aptitude test attitude scale aptitude test boli koa jabo yak Next, which of the following is not related to continuous assessment? Tolor kundu continuous assessment logot jorito nohoy. Teacher evaluates subject, matter, skills, values, attitude, etc. Teacher evaluates students at the end through internal test. Teacher takes test after each unit periodically and also at the end. Teacher provides feedback to students regularly. Kotike continuous assessment or gun nohobo A to do to teacher evaluates student at the end through internal test. Last thought porikha lote nohobo to porikha loye thakibo lagibo. Next, which of the following will be the most appropriate description of educational technology? Tolor kuntu educational technology bhalkoi bornona korise. Educational technology is an effective use of hardware for optimizing learning outcomes in a school. Educational technology is a network of various techniques to ensure and optimize learning outcomes effectively. Eto huddha uttor hobo educational technology hoise eneko eta network jot bibhinno dhoroner mane technique ব্যবহার kora hoy technology logot jorito jate amar শিক্ষাটো খুব বেছি ফলপ্ৰসূ আমি কৰিব পাৰো শিক্ষা আৰু শিক্ষণটো List 1 list 2 milabo lage direct uttorle jao list 1 ase modalities list 2 ase features A4 tar mane teaching to milibo optimum use of critical faculty of the learner B3 instruction to milibo systematic and clear presentation C2 conditioning to milibo repeated association D1 training to milibo rigorous discipline E5 indoctrinating to milibo installing a belief system in others' mind. Okay, next prashna. How is reflective level teaching different from understanding level teaching? Kenekoi reflective level teaching to mane parthokyo thake understanding level teaching or logot.
On the basis of developing strong grip over facts and information in terms of raising the level of critical understanding and interaction, on the basis of command over the teaching learning materials in their use, in terms of teacher learner involvement, in terms of raising the level of critical understanding and interaction. Etu heter majot parthokyo. Next, in which of the following exemplars of educational technology the emphasis is on individualized instruction, program instruction, discussion sessions, simulations, interaction analysis? Shuddha uttor hobo program instruction. Next, which of the following educational technology approach has the support of operant conditioning paradigm of B.F. Skinner? Tolor kuntu educational technology approach to operant conditioning paradigm B.F. Skinner logon mile. Branching program, methodic program, linear program, computer assisted instruction. Linear program hobo. Next, who established the first school to educate the mentally retarded children? Tolor kunjon byaktiye prothom bar school kholisil jate mentally ji hogol unsound tene children dok mane hikha dibo pora jai. Terman, Seguin, Gardner, Binet. So it is Seguin hobo. Next, ability of a child to perceive a total picture or object when actually a part is displayed shown is called what? Jetia eta hihue যিকোনো এটা পিকচাৰ বা বস্তুৰ হাফ কিবা এটা দেখুৱাৰ পিছতো তেওঁলোকে মানে ফুল ভিজুৱালাইজ মানে ফুলকে হে বস্তুটো ভিজুৱালাইজ কৰিব পাৰে তাক কি বুলি ক'ব? ফৰ্ম কনষ্টেন্সি, ভিজুৱেল ক্লোজাৰ, ভিজুৱেল স্কেনিং, ভিজুৱেল ট্ৰেকিং, ভিজুৱেল ক্লোজাৰ হ'ব. নেক্সট, এট উইচ decibel level exposure for a prolonged period of time is risky for human hearing ability? Tolor kuntu decibel levelot prolonged period of mane prolonged jodi hala gula to mane bahut dei lege himantu decibel jodi huni thake human hearing ability to mane nosto hobar chance thake. Eto ki hobo? 85, 45, 70, 60. Eto hobo 85 decibel. Next, which of the following statement is correct? Tolor kuntu correct hoy. A gifted child may be creative also. Creativity implies giftedness and creativity are related concepts. Creativity has nothing to do with giftedness. Shuddha uttor, a gifted child may be creative also. Enaka hobo pare. Okay. Tarbison next, read the following statements carefully. Assertion A koise delinquency is intimately connected with juvenile stage. Reason koise delinquency is caused by genetic factors. Kodike etu dutai bhul. Kodike duito amar shuddha hobo. Next, the duration of Bachelor of Education tar mane B.Ed program of the country has been raised 2 years with effective from with effective from 2015-16 academic session on the basis of the recommendation of what? Tolor kuntu commissione etu kotha koisil je B.Ed to 2 বছৰীয়া হ'ব লাগে বুজিছানে গতিকে 2015-16 চনৰ পৰা হেতু কৰা হ'ল এটো কোনে কৰিলে কোঠাৰী কমিশন 1964-66 জাস্টিস বাৰ্মা কমিশন 2012 নেশনাল কাৰিকুলাম ফ্ৰেমৱৰ্ক 2005 ৰাইট টু এডুকেশ্যন এক্ট 2009 জাস্টিস বাৰ্মা কমিশন 2012 এটো শুদ্ধ উত্তৰ District Institutes of Education and Training diets were created in pursuance of recommendation of what? Diet to kune college diet to bonabo lage. National Policy on Education 1968, National Policy on Education 1986, Kothari Commission 1964-66, 42nd Constitutional Amendment Act 1976. To hudha utor hobo National Education Policy বা National Policy on Education 1986. Next, which of the following statement is not related to in-service teacher education program? Tolor kuntu in-teachers are education program logot joito nohoy in-service teacher education program joito nohoy kose. There is an urgent need to develop comprehensive programs for continuing professional development of secondary school teachers. Aspirants to join teaching profession be screened carefully for their aptitude of teaching. A teacher should continue his/her education to attain competency in teaching methodology. Faculty development programs for teacher educators should be institutionalized.
শুদ্ধ উত্তৰ হ'ব এছপাৰেণ্টছ টু জইন টিচিং প্ৰফেশ্যন বি স্ক্ৰীন কেয়াৰফুলি ফৰ দেয়াৰ এপ্টিটিউড অফ টিচিং এইটো ইন চাৰ্ভিচ লগত জড়িত নহয় নেক্সট উইচ অফ দ্য ফলোইং ইজ নট এ কেৰেক্টাৰিষ্টিক অফ এ প্ৰফেশ্যন তলৰ কোনটো প্ৰফেশ্যনৰ লগত জড়িত নহয় মানে কেৰেক্টাৰিষ্টিক নহয় কৈছে মেম্বাৰশ্বিপ অফ এ প্ৰফেশ্যনেল অৰ্গেনাইজেশ্যন লং ডিউৰেশ্যন অফ প্ৰি ছাৰ্ভিচ ট্ৰেইনিং ৱৰ্কিং উইথ ছাৰ্ভিচ মটিভ প্ৰম'টিং এক্টিভিজম ফৰ এট্ৰেক্টিভ ইমলুমেণ্টছ শুদ্ধ উত্তৰ তলৰটোৱে হ'ব প্ৰম'টিং এক্টিভিজম ফৰ এট্ৰেক্টিভ ইমলুমেণ্টছ Next, India has taken a move to ensure that there would be no untrained teacher at elementary school level by the end of August 2015. This is in the wake of what? ভাৰতবৰ্ষ বা ভাৰত চৰকাৰে এইটো কথা ডিচাইড কৰিছিল যে 2015 চনৰ আগষ্ট মাহৰলৈকে LP স্কুল বা এলিমেণ্টাৰী স্কুল লেভেলত কোনো টিচাৰে আনট্ৰেইন হোৱাকে নাথাকে সবেই ট্ৰেইনিং ল'বই লাগিব এইটো কোনটো কিবা পৰা হ'ল ভাৰ্ডিক্ট অফ সুপ্ৰিম কোৰ্ট নে ৰাইট টু এডুকেশ্যন এক্ট 2009 ৰুল মেড বাই NCT নে ৰিকমেণ্ডেশ্যন অফ NP 1986 এইটো হ'ব ৰাইট টু এডুকেশ্যন এক্ট 2009 তো মই ইয়াত যিমানবোৰ প্ৰশ্ন ডিছকাছ কৰিলোঁ তেনেকুৱা ধৰণৰ প্ৰশ্ন আপুনিও মানে নিজে খুচৰি উলিয়াই বিচাৰি মানে পঢ়ক তেতিয়া আপোনাৰ পুনৰ লাভ হ'ব সেম টু সেম যে আহিব সেইটোতো আমি ক'ব নোৱাৰোঁ গতিকে ধন্যবাদ এইটো ভিডিঅ' চোৱাৰ বাবে আশা কৰোঁ এই ভিডিঅ'ৰ দ্বাৰা আপোনালোক অলপ হ'লেও উপকৃত হৈছে ধন্যবাদ প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ বাবে ইংৰাজী বিষয়ৰ লগত জড়িত বহুতো MCQs অলৰেডি ডিছকাশ্যন কৰা হ'ল এই ভিডিঅ'টিত আমি ফ'কাছ কৰিম ভকেবুলাৰীত প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ খুচৰি চালে এইটো কথা গম পোৱা যায় যে তাত ভকেবুলাৰী ৰাইট ভকেবুলাৰী ফিল আপ কৰিবলৈ প্ৰশ্ন আহে বহুত প্ৰশ্ন আমি দেখা পাওঁ তো সেই কথাকে লক্ষ্য ৰাখি এই ভিডিঅ'টিত মই মাত্ৰ ভকেবুলাৰী ফিল ইন দ্য ব্লেংক প্ৰশ্ন আনিছোঁ আৰু এইকেইটাকে প্ৰেক্টিছ কৰি আমি ইয়াৰ বিষয়ে কিছু কথা জানিবলৈ চেষ্টা কৰিম প্ৰথম প্ৰশ্নটো হ'ল দ্য চাইণ্টিষ্ট groundbreaking discovery was met with both excitement and dash from the academic community. Scientistজনৰ যিটো আলোড়ন সৃষ্টি কৰা ডিস্কভাৰী আছিল হেতু বহুত এক্সাইটমেণ্টটো মানুহবোৰে ললে আৰু বহুত কোনটোত ললে ইনডিফাৰেন্স স্কেপটিসিজম ৰেজিগনেশ্যন নে ৰেভাৰেন্স ফ্ৰম দ্য একাডেমিক কমিউনিটি শিক্ষা লগত জড়িত সমাজৰ পৰা তো শুদ্ধ উত্তৰ হ'ব স্কেপটিসিজম মানে হৈছে ডাউট যেতিয়া মানুহে বহুত বেছি ডাউট কৰে প্ৰতিটো কথাতে ডাউট কৰে তাক কয় স্কেপটিসিজম নেক্সট প্ৰশ্ন Despite the team's best efforts, the negotiations remained at an dash and no progress was made. Despite the team's best effort, the negotiations remained at an dash and no progress was made. কি হ'ব impasse, epitome, crescendo, inception. শুদ্ধ উত্তৰ হ'ব impasse. Impasse মানে হৈছে বাধা, deadlock বুলিও কয়. Next, the author's latest novel was so dash that even avid readers found it hard to finish. Captivating, verbose, prolific, laconic. The author's latest novel was so verbose হ'ব মানে বহুত বেছি তাত মানে শব্দ জটিল কৰিছে শব্দ কম ইউজ কৰা শব্দ টান শব্দ ইউজ কৰা ক'ব wordy বা verbose. Next, the CEO's Chief Executive Officer's speech was filled with dash that inspired confidence among the employees. Platitudes, assurances, condemnations নে grievances. শুদ্ধ উত্তৰ হ'ব assurances. তাৰ মানে মানুহক assure কৰা নিশ্চিত কৰোৱা বা তেওঁলোকক আশা দিয়া যে এনেকুৱাই হ'ব Next, her approach to solving the problem was considered dash by her peers who preferred more traditional method. তাইৰ যিটো problems solving কৰা এটা approach বা method হেতু considered কৰা হৈছে dash by her peers who preferred more traditional methods. Avant-garde, banal, tedious মানে boring,
অৰ্থডক্স শুদ্ধ উত্তৰ হ'ব এভানগাৰ্ডে মানে বৰ বেলেগ ধৰণৰ মানে যিটো আগত কেতিয়াও হোৱা নাই Next, in his speech, the politician employed a great deal of dash to appeal to the emotions of the audience. Rhetoric hobo ne austerity ne candor ne empathy. To tak kobo tak kobo rhetoric. Char mane hoise persuasive language. Mane enekwa ভাষা শব্দ বাক্য ব্যৱহাৰ কৰা যাৰ দ্বাৰা মানুহ বিশ্বাস কৰিবলৈ বাধ্য হয় যে মই যদি চৰকাৰত আহোঁ মই যদি মন্ত্ৰী হওঁ মই এইটো কৰিমেই বিশ্বাস ৰাখক তেনেকুৱা কোৱা হ'ব rhetoric next the company's attempts to dash the environmental impact of its operations have been met with criticism for being insufficient কোম্পানীৰ যেটো attempt আছিল the environmental impact of its operations have been met with criticism for being insufficient মানে এনভাইৰনমেন্টাল প্ৰভাৱৰ লগত জড়িত হেতু মানুহে বহুত ক্ৰিটিসাইজ কৰিলে আৰু বহুত ইনসাফিসিয়েন্ট বুলি ক'লে কোনটো খাব এক্সাৰবেট মিটিগেট জেনাৰেট একুমুলেট তো এটো হ'ব মিটিগেট মানে কম কৰা মিটিগেট মানে নেক্সট The lawyer's argument was deemed dash as it relied more on emotional appeal than factual evidence. Lawyer জনৰ যেটো তৰ্ক আছিল তাক মানে কি কোৱা হল cogent spurious rigorous conclusive কাৰণ হেতু ভাবনাত বেছি আছিল আৰু তথ্যত কম আছিল তো কোনটো হ'ব cogent spurious rigorous conclusive এটা হ'ব spurious মানে ভুল বুলি কোৱা হল এটা spurious Next, the historian's work was criticized for its lack of carefulness in verifying primary sources. The historian's work was criticized for its lack of diligence, novelty, neglect, compliance. Shuddha uttor hobo diligence. Diligence mane hoise সাৱধানতা যেটো তেওঁ অৱলম্বন নকৰিলে. Next, the sudden rise in food prices caused considerable dash among the lower income households. The sudden rise in food prices, photokke food price to bidhi hoi joa pisot dash hoi gol lower income householder majot. Alleviation, prosperity, discontent, jubilation. Huddha uttor hobo discontent. Next, the professor's explanations were so. Professor explanation to dash asil obfuscating cogent verbose ambiguous. Kuntu hobo huddha uttor hobo cogent asil je complex concept to simple jan loga hol. Next, as the artist grew older, his paintings became increasingly dash focusing on themes of solitude and loss. Exuberant, melancholic, vivacious, ne kuntu hobo, ne whimsical. Eto hobo melancholic. Next, the diplomat's dash prevented the tense negotiation from escalating into a full-blown conflict. Apathy, tact, insolence, indifference. Shuddha uttor hobo tact. Mane teor mane jitu kokhol asil. Hetu. The young prodigies dash in the field of mathematics earn her a scholarship at a prestigious university. Incompetence, mediocrity, prowess, ne ambiguity. Huddha uttor hobo prowess. Mane tar je dokhyota takoi prowess. Next, during the trial, the witness's testimony was considered dash due to inconsistencies in her statements. Reliable, credible, dubious, ne comprehensive. Next, uttor hobo dubious. Next, the scientist's groundbreaking discovery was met with both excitement and dash from the academic community. Eto ami apni discuss korisilu eto hobo skepticism. Tar bisot kisuman discuss korabur ami punor discuss koribo nai bisora to ami olop notun aru jeto ami agot use kora nai byabohar kora nai hetu use korim mane hetu discuss koribole chesta korim. Okay, tar bisot amar next প্ৰশ্নলৈ যাওঁ okay অলপ ধৈৰ্য ধৰি দিব okay
His sudden resignation created a death in the organization, leaving many responsibilities unattended. Void have a peak have a closure have a surplus have a it have a void. Next, the CEO's speech was meant to dash confidence among the investors, undermine, instill, diminish, betray. It have a instill, মানে লাহে লাহেকৈ প্ৰতিষ্ঠা কৰা. She has this habit of organizing her desk before starting any task, which helps her stay focused. Fickle, methodical, chaotic, impulsive. It have a methodical, মানে systematic. He was destined to attend the meeting because of a prior commitment. Reluctant, keen, jealous, eager. It was reluctant. মানে মন নাই আৰু. The company's desk growth surprised industry analyst. মই পুনৰ কৈছোঁ প্ৰনাউন্সিয়েশ্যনটো এবাৰ আপোনালোকে চেক কৰিব. Who had expected a downturn. Exponential, erratic, gradual, sluggish. শুদ্ধ উত্তৰ হ'ব exponential. তাৰ মানে বহুত সোনকালে বহুত বেছি বৃদ্ধি হোৱা. Her explanation was so dense that even those new to the subject could understand. Convoluted, lucid, ambiguous, perplexing. Lucid হ'ব মানে clear, স্পষ্ট. To dash his point, the lawyer presented additional evidence in court. Refute, substantiate, challenge, dismiss. এইটো হ'ব substantiate মানে support with proof মানে এনেকুৱাকৈ support কৰা য'ত মানে proofও থাকে. Next, the politician's speech was filled with, এটা আমি ডিছকাছ কৰিছিলোঁ, rhetoric. তাৰপিছত the book was an dash account of the events, free from any bias or personal opinions. There কি হ'ব objective, subjective, distorted, ambiguous. এইটো হ'ব objective, unbiased. The child's dash curiosity led him to ask many questions about how things work. এইটো হ'ব apathetic, innate, artificial নে sporadic. শুদ্ধ উত্তৰ হ'ব innate. During the recession, the company had to dash many employees to reduce cost. এইটো কি হ'ব recruit, retain, lay off, transfer. এইটো হ'ব lay off মানে চাকৰিৰ পৰা মানে আঁতৰাই দিয়া, lay off বুলি কয়. His actions were completely dash, showing no regard for the rules or safety of others. Reckless, prudent, cautious, diligent. এইটো হ'ব reckless মানে careless. নেক্সট নাই, গতিকে আমাৰ যিমানখিনি আছিল আমি ডিছকাছ কৰিলোঁ. আশা কৰোঁ নতুন কিবা এটা শিকিবলৈ পালে আৰু ইয়াৰ লগত জড়িত অন্যান্য কথাও আপোনালোকে চাব. আৰু ভকেবুলাৰী ফিল ইন দ্য ব্লেংক কৰিবলৈ হ'লে নিউজ পেপাৰ পঢ়িলে বেছি ভাল হয়. মইতো কওঁ আছাম ট্ৰিবিউন নিউজ পেপাৰটো যদি আপোনাৰ হাতত পইচা আছে অনলাইন কিনিব পাৰি, সেইটো পঢ়িব লাগে যিমান পৰা যায়. নতুন শব্দও শিকিব, কেনেকৈ চেণ্টেন্সটো খাপ খাব সেইটো শিকিব. তো বহুত কথা শিকিব, নিউজো গম পাব, কাৰেণ্ট এফেয়াৰ. ধন্যবাদ. প্ৰিয় দৰ্শক, হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ বাবে আমি বহুকেইটা চিলেবাছৰ লগত জড়িত বিষয় ডিছকাশ্যন কৰিছোঁ. আৰু আজিৰ এই ভিডিঅ'টিত আমি ডিছকাশ্যন কৰিম জেনেৰেল ষ্টাডিজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছ শিতানত থকা 10 নম্বৰ প্ৰশ্নৰ লগত জড়িত কেইটামান কথা. আৰু যিহেতু কাৰেণ্ট এফেয়াৰ হৈছে বহুত এটা ডাইনামিক বস্তু, প্ৰতিদিনে এইটো চেঞ্জ হৈ থাকে, কিন্তু তাৰে ভিতৰত কিছুমান এনেকুৱা বিশেষ গুৰুত্বপূৰ্ণ খবৰ থাকে যিবোৰ সকলো ব্যক্তিয়ে জনা উচিত. আৰু আপোনালোকেতো এজ এ টেট এছপাইৰেণ্ট জানিবই লাগে সেইটো. গতিকে তাৰে কিছুমান গুৰুত্বপূৰ্ণ কথাসমূহ এই ভিডিঅ'টিৰ দ্বাৰা আমি জানিবলৈ চেষ্টা কৰিম. আৰু হয়তো ইয়াৰ লগত জড়িত কেইটামান প্ৰশ্ন বা কিছু প্ৰশ্ন আমি এক্সামত পাব পাৰোঁ. কিন্তু এইটো কথাও ঠিক যে মাত্ৰ 10 মাৰ্কহে আছে. গতিকে কাৰেণ্ট এফেয়াৰত আমি বৰ বেছি ফ'কাছ কৰিও লাভ নাই. মানে যিমান পাৰোঁ ফ'কাছটো কৰিব লাগে, কিন্তু য'ত আমি মাৰ্কছ পোৱাৰ চান্সটো বেছি থাকে, যেনে আছাম এণ্ড ইটছ পিপল বা পেডাগজি বা ইংৰাজী, তাত আমি বেছি ফ'কাছ দিব লাগে. কাৰণ বোলে আপুনি বাকীবোৰত কম ফ'কাছ দি ইয়াত বেছি ফ'কাছ দিলে এইটো কিন্তু আপোনাৰ বাবে ভয়াৱহ পৰিস্থিতিৰ সৃষ্টি কৰিব পাৰে. গতিকে বেলেঞ্চ কৰি চলিবলৈ আপোনালোকে শিকিব লাগিব. বাৰু যি কি নহওক আমি আৰম্ভ কৰোঁ. প্ৰথমটো হৈছে আমাৰ অসমৰ লগত জড়িত আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰ. অসম চৰকাৰে
কিছুদিন পূৰ্বে ৱেটলেণ্ড ৰেজুভেনেশ্যন প্ৰজেক্ট চলোৱা কথা কৈছিল মানে ৱেটলেণ্ড মানে আমি বিল বুলি ক'ব পাৰোঁ বিল মানে বহুত এনেকুৱা বিল আছে যেনে মাগুৰী মটাপুং তেনেকুৱা বিল আছে আৰু দ্বীপৰ বিল আছে য'ত আমাৰ অসমৰ যিবোৰ প্ৰাকৃতিক সম্পদ জলাশয় বুলিও আমি ক'ব পাৰোঁ বহুতখিনি আমাৰ সম্পদ তাত আছে কিন্তু বিভিন্ন কাৰণত মানুহৰ আগ্ৰাসন হ'ব পাৰে আৰু তাৰপিছত এনভাইৰমেণ্টেল প্ৰব্লেম হ'ব পাৰে যাৰ বাবে আজিকালি হয়তো শুকাই গৈছে নহ'লে মানে হেতৰ যিটো এৰিয়া সেইটো নাইকিয়া হৈ গৈছে সেইবোৰক যাতে পুনৰ জীৱন দিব পাৰে তাৰ বাবে অসম চৰকাৰে ৱেটলেণ্ড ৰেজুভেনেশ্যন প্ৰজেক্ট চলাইছে মানে চলোৱা কথা কৈছে ইয়াৰ বিশেষ উদ্দেশ্যটো হ'ব 129টা ৱেটলেণ্ড যিমানবোৰ ৱেটলেণ্ড আছে বিল আছে গোটেই আমাৰ অসমৰ চাৰিওফালে সেই গোটেইকেইটা মানে যিবোৰ হয়তো এতিয়া মানে যাৰ অৰ্ধমৃত্যু হৈছে নহ'লে যাৰ মানে দশা বহুত বেয়া সেইবোৰক এতিয়া প্ৰটেকশ্যন দিয়াৰ কথা কৈছে এইটো বৰ ভাল পদক্ষেপ বুলি ময়ো ক'ম 129টা ৱেটলেণ্ড হয়তো প্ৰশ্ন দিব পাৰে যে কেইটা ৱেটলেণ্ড ইয়াৰ প্ৰমুখ উদ্দেশ্যটো আমি ডিছকাছ কৰিলোঁ বেনিফিটটো কি হ'ব বায়'ডাইভাৰ্চিটি বৃদ্ধি হ'ব ৱাটাৰ কোৱালিটি ভাল হ'ব আৰু হয়তো সেইবোৰৰ মাজেৰে যদি মানুহে তাত ভ্ৰমণ কৰিবলৈ যায় সেই জলাশয় চাবলৈ বা তাত সেই জলাশয় উপভোগ কৰিবলৈ তেতিয়া মানুহৰ উপাৰ্জনো ক'ব নক'ব হ'ব তাৰপিছত ফাণ্ডিংটো 250 কোটি বুলি কৈছে এই প্ৰজেক্টটোৰ কাৰণে হয়তো প্ৰশ্ন দিব পাৰে যে সেই প্ৰজেক্টটোৰ নাম কি তেতিয়া আপোনালোকে ক'ব ৱেটলেণ্ড ৰেজুভেনেশ্যন প্ৰজেক্ট তাৰপিছত 2024 চনৰ পৰা 2027 চনৰ ভিতৰত শেষ কৰাৰ কথা কৈছে 250 কোটি টকা এই প্ৰজেক্টৰ বাবে দিছে তাৰপিছত এইটো খুব বেছি পুৰণি নিউজ নহয় কাৰেণ্ট এফেয়াৰত থকা ঘটনা কম্প্ৰেছ বায়'গেছ প্লেণ্ট বনোৱা কথা কৈছে লঞ্চ বাই প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ভাৰতৰ প্ৰধানমন্ত্ৰীয়ে এইটো লঞ্চ কৰিছিল কম্প্ৰেছ বায়'গেছ প্লেণ্ট ইয়াৰ প্ৰমুখ উদ্দেশ্য হ'ল ক্লিন এনাৰ্জি আৰু ৰিডিউচ ডিপেণ্ডেন্স অন ফচিল ফিউল তাৰ মানে অসমত কিমান সম্ভাৱনা আছে যে মাটিৰ তলৰ পৰা তেল ওলোৱাতকৈ ঘাঁহৰ পৰা বিশেষ কিছুমান প্লেণ্টৰ পৰা যাতে আমি ৰিফাইন কৰি তেল উলিয়াব পাৰোঁ তাৰ বিষয়ে কাম কৰিব এইটো আৰু যাক ক্লিন এনাৰ্জি বুলি কোৱা যাব যেনে ইথনেল টাইপ আৰু তেনেকুৱা আৰু বহুত আছে যিটো মানে ফচিল ফিউল নহয় ফচিল ফিউলটো হৈছে যি মানে আমি মাটিৰ তলৰ পৰা উলিয়াই আনো সেইবোৰে কিন্তু আমাৰ মাটিৰ মানে তলৰ বহুতখিনি বস্তুটো মানে নাইকিয়া কৰি পেলাইছে সেইটো মানে নহ'বলৈ এই কামটো কৰি গৈছে 1500 কেজি পাৰ ডে কম্প্ৰেছ বায়'গেছ ওলোৱা কথা মানে এইটো চিন্তা কৰিছে এমপ্লয়মেণ্ট জেনেৰেশ্যন হ'ব ৰিডিউচ গ্ৰীণ হাউচ গেছো কমিব চাকৰিও সৃষ্টি হ'ব গতিকে কম্প্ৰেছ বায়'গেছ প্লেণ্ট এইটো প্ৰশ্ন হ'ব পাৰে নেক্সটটো আছে মেণ্ডেটৰী মুছলিম মেৰিজ ৰেজিষ্ট্ৰেশ্যন মুছলিম সম্প্ৰদায়ৰ বিবাহৰ লগত জড়িত এটা নিয়ম অসম চৰকাৰে উলিয়াইছিল আৰু সেই নিয়মটো আছিল যে এতিয়াৰ পৰা মুছলিম সম্প্ৰদায়ৰ বিবাহ সেইটো পঞ্জীয়ন কৰাটো বাধ্যতামূলক সেই বিলটোৰ নাম হৈছে আছাম মুছলিম মেৰিজ ৰেজিষ্ট্ৰেশ্যন বিল 2024 গতিকে ইয়াৰ লগত জড়িত প্ৰশ্ন আপোনালোকে পাব পাৰে ইয়াৰ প্ৰমুখ উদ্দেশ্যটো হৈছে যাতে বাল্য বিবাহ বন্ধ কৰিব পাৰে আৰু বহু বিবাহ পলিগেমি সেইটো বন্ধ কৰিব পাৰে আৰু যাতে মহিলাৰ অধিকাৰ তাকো সংৰক্ষণ কৰিব পাৰে প্ৰভিজন কৈছে মেণ্ডেটৰী ৰেজিষ্ট্ৰেশ্যন উইদিন 30 days অফ মেৰিজ বিয়া পতাৰ এমাহৰ ভিতৰতে আপোনালোকে মানে এই মেৰিজটো ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব কোৰ্ট মেৰিজ কৰাইতো বাৰু কথাই নাই নেক্সটটো হৈছে অইল এক্সপ্লৰেশ্যন ইন গিবন চেংচুৱেৰী এইটো এটা নিউজত আছিল কিন্তু এতিয়া খবৰ পাইছোঁ যে এই নিউজটো অলপমান খেলিমেলি হৈছে অইল এক্সপ্লৰেশ্যনটো মানে এতিয়া ৰখাইছে মানে সেইটো নকৰা কথা কৈছে গিবন চেংচুৱেৰী অসমৰ যোৰহাট জিলাত আছে আপোনালোকে জানে য'ত গিবন পোৱা যায় তো গিবন অভয়াৰণ্য বুলি ক'লেও ভুল নহ'ব সেইটো মৰিয়নি পাৰ হৈ নকছাৰী ফালে সেইফালে আছে তো
এই অইল এক্সপ্লৰেশ্যন মানে তাত অইল খনন কাৰ্য মানে অইলৰ বাবে খনন কাৰ্য কৰা কথা আছিল কিন্তু সেইটো এতিয়া বাৰু ৰখাই থৈছে আৰু যদি সেই কামটো কৰে তেতিয়াহ'লে এনভাইৰমেণ্টেল ইম্পেক্ট হ'ব আৰু ৱাইল্ড লাইফো তাত কিন্তু থাকিব নোৱাৰিব কাৰণ গছবোৰতো কাট খাব হলং পাৰত আছে অইল ইণ্ডিয়া লিমিটেড তেওঁলোকে কৈছিল অইল ইণ্ডিয়া লিমিটেডে নেক্সট ঘটনাটো হ'ল বা ইছ্যুটো হ'ল ছ'লাৰ পাৱাৰ জেনেৰেশ্যন প্ৰজেক্ট অসম চৰকাৰে সেইটো আনিছে ইয়াৰ প্ৰমুখ উদ্দেশ্যটো হ'ল ইনক্ৰিজ ৰিনিউৱেবল এনাৰ্জি শ্বেয়াৰ ইন আছামছ এনাৰ্জি মিক্স তো আমাৰ অসমত এনাৰ্জি ৰিনিউৱেবল মানে য'ত মানে পুনৰ এনাৰ্জিটো আমি লৈ থাকিব পাৰোঁ একো বাধা নোহোৱাকৈ মানে এনভাইৰমেণ্টেল ইম্পেক্ট নোহোৱাকৈ তাৰ বাবে ছ'লাৰ পাৱাৰ যিমান পাৰে ছ'লাৰ পাৱাৰ সেইটো সৃষ্টি কৰাৰ কথা কৈছে কাৰণ আমাৰ অসমত এনেও ৰ'দটো বহুত বেছি পৰে 1000 মেগাৱাট ছ'লাৰ পাৱাৰ জেনেৰেশ্যনৰ কথা কৈছে বেনিফিট কাৰ্বন ফুটপ্ৰিণ্ট কমিব এনাৰ্জি ছিকিউৰিটিটো বাঢ়িব কাৰণ এতিয়াও সঁচা কথা ক'বলৈ গ'লে সূৰ্যৰ পৰা ওলোৱা যিটো শক্তি ছ'লাৰ এনাৰ্জি আমি বহু পৰিমাণে সেইটো ইউজ কৰিব নাই পৰা সেইটো নষ্টই হৈ গৈ আছে এইটো বৰ ভাল এটা প্ৰজেক্ট নেক্সট ডিজাষ্টাৰ ৰিপৰ্টিং এণ্ড ইনফৰমেশ্যন মেনেজমেণ্ট ছিষ্টেম এইটো আমাৰ অসমৰ লগত জড়িত ঘটনা ডিজাষ্টাৰ ৰিপৰ্টিং এণ্ড ইনফৰমেশ্যন মেনেজমেণ্ট ছিষ্টেম এইটো আনিছে প্ৰপ'জেল ইয়াৰ অবজেক্টিভটো হৈছে ডিজাষ্টাৰ ৰেছপন্স এণ্ড মেনেজমেণ্ট যদি ক'ৰবাত বানপানী হ'ল ভূমিকম্প হ'ল যিকোনো প্ৰাকৃতিক আপদা হ'ল বিপদ হ'ল সেইটোক যাতে আমি মিটিগেট কৰিব পাৰোঁ তাৰ বাবে আনিছে লগালগ GIS মেপিং এলাৰ্ট ছিষ্টেম লগালগ ৰিপৰ্ট কৰা ৰিয়েল টাইম ৰিপৰ্টিং এইবোৰ কৰিব এই প্ৰজেক্টটোৱে আৰু ডেমেজটো কমিব আৰু তেতিয়া বানপানী অহাৰ আগতেই খবৰ দিব তেনেকুৱা কথা আৰু তাৰপিছত এটা ঘটনা মানে বিষয় ৰিপিল অফ মুছলিম মেৰিজ এক্ট মুছলিম সম্প্ৰদায়ৰ বিবাহৰ লগত জড়িত বহুত পুৰণি এটা এক্ট সেইটো অসম চৰকাৰে কৰ্তন কৰিছে আৰু কৰ্তন কৰি আছাম মুছলিম মেৰিজ এণ্ড ডিভ'ৰ্চ ৰেজিষ্ট্ৰেশ্যন এক্ট 2024 বুলি নতুন এটা বিল মানে এটা এক্ট আনিছে যিটো আগৰ আছিল যিটো কেঞ্চেল কৰা হ'ল ডিলিট কৰা হ'ল সেইটো ব্ৰিটিছৰ দিনৰে আছিল আৰু এতিয়া ইয়াৰ লগত জড়িত মুছলিম বিবাহৰ লগত জড়িত ডিভ'ৰ্চৰ লগত জড়িত ইনহেৰিটেঞ্চৰ লগত জড়িত বহুত বস্তু ইয়াত আনিছে নেক্সট এডিশ্যন অফ ভাস্কৰবদা টু অফিচিয়েল কেলেণ্ডাৰ ভাস্কৰবদা এটা নতুন কিবা এটা হয় এৰিয়াত আমি মই জনাম ৰিকগনাইজেছ আছামছ কালচাৰেল হেৰিটেজ ভাস্কৰবদা ট্ৰেডিশ্যনেল আছামিজ কেলেণ্ডাৰ তো ভাস্কৰবদাটো হৈছে অসমৰ পাৰম্পৰিক কেলেণ্ডাৰ সেইটো ইয়াত মানে যোগ কৰা হৈছে অসমৰ জনজীৱনত আৰু ইয়াত কৈছে এটা ঘটনা যে যদিও বাল্য বিবাহ বহুতখিনি বিভিন্ন কাৰ্যসূচী হাতত লৈছিলে অসম চৰকাৰে বিভিন্ন প্ৰকাৰে যে ইয়াক ৰোধ কৰিব লাগে বৰ ভাল এটা পদক্ষেপ আছিল কিন্তু বহুতখিনি চেষ্টা কৰি থকা পিছতো 2023ত বোলে 15% চাইল্ড মেৰিজ বৃদ্ধি হোৱা কথা কৈছে আৰু ইয়াৰ কাৰণ হয়তো শিক্ষাৰ অভাৱ আৰু অৰ্থনীতি বিফলতা অৰ্থনীতি মানে দুৰ্বল তাৰ বাবে হয়তো হৈছে বুলি কৈছে গতিকে চাইল্ড মেৰিজক লৈ প্ৰশ্ন আহিব পাৰে সেইকাৰণে এই কথা ইয়াত দিলোঁ আৰু বা চাইল্ড মেৰিজৰ কাৰণটো কি তেনেকুৱা প্ৰশ্ন দিব পাৰে নেক্সটটো হৈছে অসম চৰকাৰে স্পৰ্টছ পাৰ্চন সকলক এনকাৰেজ কৰিবলৈ তেওঁলোকে যাতে ভাল আকৌ ভালকৈ খেলিব পাৰে বা তেওঁলোকে যিটো অৱদান আগবঢ়ালে তাৰ বাবে স্কলাৰশ্বিপ ট্ৰেইনিং প্ৰগ্ৰাম ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্টৰ কাৰণে কাম কৰিলে তাৰপিছত আহিল অৰুণোদয় স্কিম অৰুণোদয়ৰ বিষয়ে জানেই অৰুণোদয় আঁচনি যিসকল ফাইনেন্সিয়েলি ইমান চাউণ্ড নহয় যিসকল সদায় অৰ্থনীতি দুৰ্বলতা ক্ষেত্ৰত পৰে
তেওঁলোকক 830 টকা মান্থলি এছিষ্টেণ্ট দিয়াৰ কথা কৈছে আৰু 15 লাখ বেনিফিচিয়াৰীক এই সুবিধাটো দিব আৰু অকল আৰ্থিকভাৱে দুৰ্বল শ্ৰেণীকহে দিব এইটো অৰুণোদয় স্কিম প্ৰশ্ন দিব পাৰে যে কিমানজন বেনিফিচিয়াৰীক দিয়া যাব আৰু মাহে কিমান টকা হ'ব আৰু বা ইয়াৰ ক্ৰাইটেৰিয়াটো কি অ'কে তাৰপিছত এইটো বৰ বেছি দিন হোৱা নাই একেবাৰে ৰিচেণ্ট এটা কাৰেণ্ট এফেয়াৰ ইয়াত কৈছে সুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া উচ্চতম ন্যায়ালয়ে আমাৰ অসম চুক্তি যেতিয়া আছু আৰু অসমৰ বহুকেইটা দল সংগঠন গোটেই অসমৰ জনসাধাৰণে মিলি বিদেশী বুজা ল'ব নোৱাৰোঁ বিদেশীক ডিপৰ্ট কৰিব লাগে বুলি যুঁজ এখন দিছিল তাৰ পিছৰ পৰাই মানে বিভিন্ন ধৰণৰ মানে ঘটনা চলি আছে এতিয়াও চলি আছে তাৰ পিছতে আলফাৰো সৃষ্টি হ'ল তেনেকুৱা চলি আছে গতিকে সেই অসম চুক্তি সুপ্ৰিম কোৰ্টত সেইটো কেছ দিয়া হৈছিল যে ডিপৰ্টেশ্যন যিসকল বাংলাদেশীসকলক কৰিব লিগেলক নহয় ইলিগেল বাংলাদেশী তেওঁলোকক ডিপৰ্ট কৰাৰ মানে সেই চনটোক লৈ মানে এটা সুপ্ৰিম কোৰ্টত কেছ চলি আছিল 1951 ইয়েৰটো হ'ব লাগে চিনাক্ত কৰিবলৈ বিদেশী চিনাক্ত কৰিবলৈ বুলি বহুতে কৈছিল আৰু সিহঁতে কেছ দিছিল আৰু বহুতে 1971ক কৈছিল তো ফাইনেলি সুপ্ৰিম কোৰ্টে 1971ক সেইটো এলাউ কৰিল তাৰপিছত এতিয়া আৰু চৰকাৰে সেই কামটো কৰিব আৰু গতিকে অসম চুক্তিৰ বিষয়ে হয়তো প্ৰশ্ন আহিব পাৰে আৰু অসম চুক্তিটো প্ৰতিজন অসমীয়াই জানিব লাগে যে কিয় সেই অসম চুক্তি বা অসম আন্দোলন হ'ব লগা হ'ল তাৰ ফলাফল কি হ'ল আৰু আমি এতিয়া সেইটো তাৰ লাভটো পাইছোনে নাই নে কি তেনেকুৱা আৰু 4:1 এইটো মেজৰিটি ডিচিশ্যনত হ'ল মানে অকল এজনেহে এইটো নালাগে বুলি ক'লে বাকী কেইজনে লাগে বুলি ক'লে 1971টোৱে ভিত্তিবৰ্ষ হওক বুলি ক'লে আৰু ইয়াৰ দ্বাৰা এইটো কৈছে যে সুপ্ৰিম কোৰ্টৰ যিটো ৰায়দান তাৰ দ্বাৰা অসম চুক্তিয়ে এতিয়া ন্যায়িক মৰ্যাদা পালে বুলিও বহুতে কৈছে 6A যিটো Section 6A of the Citizenship Act of Assam Accord ইয়াত মানে কেইটামান কথা আছিল যে 1966ৰ আগৰ পৰা যিসকল ব্যক্তি অসমলৈ সোমাইছিল মানে এইটো অসমলৈ সোমোৱা মেইন কাৰণটো সেইটো সময়ত আছিল যেতিয়া বাংলাদেশৰ জন্ম হ'ল বাংলাদেশৰ জন্ম হোৱা সেই মুহূৰ্ততে সেইটো সময়তে বা অকল বাংলাদেশৰে নহয় সেইটো সময়ত যেতিয়া 1946ৰ পিছৰ পৰাই মানে 47ৰ পিছৰ পৰাই বহুতখিনি মানুহ অসমলৈ ইলিগেলি সোমাইছিল আৰু তাক লৈ এইবোৰ যুঁজ চলি আছিল 1966ৰ আগৰ ব্যক্তিসকল তেওঁলোক মানে ইণ্ডিয়ান চিটিজেন বুলি ধৰা যাব জানুৱাৰী 1 1966ৰ আগত অহা তাৰপিছত 1966 to 1971 তেওঁলোককো দিয়া যাব খালি তেওঁলোকে 10 বছৰ ৰখিব লাগিব আৰু ৰেজিষ্টাৰ কৰিব লাগিব ফৰেনাৰ হিচাপে চৰকাৰৰ লগত তাৰপিছত 1971ৰ পিছত যিসকল সোমাব মানে 25 মাৰ্চ 1971 তেওঁলোকক চিটিজেনশ্বিপ দিয়া নহয় বুলি কৈছে আৰু তেওঁলোকক ইলিগেল ইমিগ্ৰেণ্টছ বুলি ধৰা যাব কিন্তু যদি তেওঁলোক বোলে আহি গ'ল 1971ৰ পিছত তো এতিয়া আপুনি চব 80 90 2000ৰ পিছত 10 20 30 মানে 50 বছৰ ইমান ইয়াতে থাকিলে ইয়াতে খালে ইয়াতে মৰিলে গতিকে এটা খুব এটা জটিল প্ৰশ্ন এইটো কেনেকৈ অসম চৰকাৰে ডিল কৰিব ইয়াৰ লগত সেইটোৱে কথা ইয়াত এই যিটো কেছ চলিছিল সুপ্ৰিম কোৰ্টত জাষ্টিছ পাৰ্ডিৱালাই ক'লে যে মই এইটো কথা নামানো কাৰণ ছেকশ্যন 6A টো আনকনষ্টিটিউচনেল হয় এইটোৱে কিন্তু অসমৰ কালচাৰেল আৰু ডেমোগ্ৰাফিক লেণ্ডস্কেপক নষ্ট কৰি পেলাব বুলি তেওঁ ক'লে কিন্তু বাকীসকলে ইয়াক গ্ৰহণ কৰিলে তাৰপিছত এটা কাৰেণ্ট এফেয়াৰ ঘটনা যে অসমত মানে এটা নতুন অৰ্কিড স্পিচিছ পোৱা গ'ল
অৰ্কিড মানে কপৌ ফুলৰ লগত জড়িতই তো তাৰ নামটো হয়তো আপোনালোক দিব পাৰে প্ৰশ্নত সেই নামটো হৈছে ক্ৰেপিডিয়াম আছামিকাম এটা নতুন অৰ্কিড স্পিচিছ পোৱা গৈছে অসমৰ ডিব্ৰু চাইখোৱা নেশ্যনেল পাৰ্কত পোৱা গৈছে আৰু এইটো সৃষ্টিটো মানে ডিস্কভাৰী কৰিছিল খ্যানজিৎ গগৈ আৰু ডক্টৰ জিন্তু শৰ্মা তেওঁলোকে দশক জুৰি এই অঞ্চলত কাম কৰি আছিল আৰু আজি সেইটো হৈ গ'লগৈ আৰু ফেৰেছ ৰিপৰ্টাৰ নামৰ তেওঁলোক বটানিকেল জাৰ্নেলত এইটো প্ৰকাশ পায় আৰু তেওঁলোকে এইটো স্বীকৃতি পাইছে তাৰপিছত এতিয়া আহোঁ এটা নতুন স্কিম এতিয়া একেবাৰে কাৰেণ্ট এফেয়াৰ্ছ চলি আছে হয়তো প্ৰশ্ন আহি যাব পাৰে Assam government has started an important program called the নিযুত মইনা স্কিম আনিছে অসম চৰকাৰে যাতে বাল্য বিবাহৰ বিৰুদ্ধে যুঁজিব পাৰে আৰু গাৰ্লছ ষ্টুডেণ্টসকলক তেওঁলোকৰ এডুকেশ্যন যাতে তেওঁলোকে ল'ব পাৰে নহ'লে এডুকেশ্যন ল'ব নোৱাৰে কাৰণ বিয়া পটুৱাই দিয়ে পইচাৰ দিগদাৰ হয় ফিউচাৰৰ কথা ভাবি দৰিদ্ৰ লোকে সেই কামটো কৰে সেইটো নকৰিবলৈ নিযুত মইনা স্কিমটো আনিছে যাতে বাল্য বিবাহ ৰোধ কৰিব পাৰে নিযুত মইনা স্কিমটো মান্থলি ফাইনেন্সিয়েল ছাপোৰ্ট হ'ব মানে মাহেকীয়া পইচা দিব ষ্টিপেণ্ড হিচাপে ক্লাছ 11ৰ পৰা মাষ্টাৰ ডিগ্ৰী লেভেললৈকে দিব পষ্ট গ্ৰেজুৱেট লেভেললৈকে দিব আৰু ক্লাছ 11 আৰু 12ৰ ছাত্ৰী দেই ইয়াৰ অকল গাৰ্লছ ষ্টুডেণ্ট তেওঁলোকক 1000 টকা দিব 11 আৰু 12 প্ৰতি মাহে তাৰপিছত ডিগ্ৰী পঢ়ি থকাসকলে মাহে 1250 টকা পাব আৰু পষ্ট গ্ৰেজুৱেট ষ্টাডি মাষ্টাৰ ডিগ্ৰী কৰাসকলে 2500 টকা মাহে পাব তাৰপিছত কিছুমান নিয়ম আছে বাৰু তেওঁলোকে পঢ়া শুনা কিন্তু ভাল কৰিব লাগিব এনে নহয় বোলে অকল দি আছে বেকলগ লাগিছে তেনেকুৱা হ'লে নহ'ব এইটো নিয়ম আছে আৰু তেওঁলোকে এইটো কথাও স্পষ্ট কৰিব লাগিব যে তেওঁলোকে বিয়া অকল মাষ্টাৰ ডিগ্ৰী কৰাৰ পিছতহে পাতিব কিন্তু চৰকাৰী চাকৰিয়ালৰ পুত্ৰী হ'লে বা জীয়েক হ'লে এই স্কিমৰ পৰা বঞ্চিত হ'ব বুলি কৈছে বুজি পালে তাৰপিছত নিযুত মইনা স্কিমটো 10 লাখ তাৰমানে 1 মিলিয়ন গাৰ্ল ষ্টুডেণ্টক সহায় কৰাৰ কথা কৈছে আৰু টোটেল 1500 কোটি টকা ইয়াৰ বাবে বাজেট ৰাখিছে significant 81% decrease in child marriage in 20 district 2021-22-23-24 চনত বহুকেইটা ডিষ্ট্ৰিক্টত 20টা ডিষ্ট্ৰিক্টত 81% ডিক্ৰিজ দেখা গৈছিল বুলি কৈছে এনেকুৱা প্ৰগ্ৰামৰ দ্বাৰা তাৰপিছত এতিয়া আহোঁ অসম চৰকাৰে বসুন্ধৰা 3.0 বা 0 এইটো গুৱাহাটীত লঞ্চ কৰিছে মিছন বসুন্ধৰা ইয়াৰ দ্বাৰা জনজাতীয় লোকক অসমত মানে লেণ্ড ৰাইট দিয়াৰ লক্ষ্য লোৱা হৈছে আৰু 75 years of India's independentৰ বাবে আৰু এইটো দিয়া হৈছে 2021 চনৰ অক্টোবৰ 2 তাৰিখে মিছন বসুন্ধৰা এইটো আৰম্ভ হৈছিল যাতে সকলোকে লেণ্ড অনাৰশ্বিপ গ্ৰান্টিং দিব পাৰে স্পেচিয়েলি ইণ্ডিজিনাছ লোকক আৰু হয়তো ইয়াৰ প্ৰশ্ন দিব পাৰে যে মিছন বসুন্ধৰা কেতিয়া হৈছিল ইয়াৰ প্ৰমুখ উদ্দেশ্য কি তেনেকুৱা প্ৰশ্ন আহি যাব পাৰে আৰু আণ্ডাৰ মিছন বসুন্ধৰা 1.0 আসাম গভৰ্ণমেণ্টে 8 লাখ এপ্লিকেণ্টক 9 মন্থত মানে কিবা দিছিল তেওঁলোকৰ কামটো আগবঢ়াই দিছিল তাৰপিছত মিছন বসুন্ধৰা 2.0 2022 চনৰ নৱেম্বৰত লঞ্চ কৰা হৈছিল তাতো 2 লাখ ইণ্ডিজিনাছ পিপলে লেণ্ড ৰাইট এবছৰতে পালে বুলি কৈছে এতিয়া মিছন বসুন্ধৰা 3.0 ইয়াৰ এইমটো হ'ব পুনৰ আকৌ লেণ্ড ৰাইট দিয়া ইণ্ডিজিনাছ পিপলক ওকে ইয়াৰ বাবে এলিজিবিলিটি ক্ৰাইটেৰিয়াটো কি হ'ব ইয়াত কৈছে
যে ইয়াৰ বাবে কিন্তু 3 জেনেৰেশ্যনৰ এনচেষ্ট্ৰিটো প্ৰুভ কৰিব পাৰিব লাগিব যে আমি 3 জেনেৰেশ্যনৰ পৰা ইয়াত আছোঁ কিন্তু SC ST টি ট্ৰাইব গোৰ্খাসকলক সেইটো প্ৰুভ কৰিবলৈ নাই কোৱা যে আপোনালোকে এইটো প্ৰুভ নকৰিলে হ'ব কাৰণ আপোনালোক ইয়াৰে তেনেকুৱা কৈছে তাৰপিছত চিটি ডুৱেলাৰ সকলক 3% অফ দ্যাট জ'নেল ভেলুৱেশ্যন কৈছে লেণ্ড ৰিফৰ্ম অনা কথাও কৈছে ইন ফিউচাৰ অসম চৰকাৰে মানে লেণ্ড পাছবুক অনা কথা কৈছে এতিয়া বোলে লেণ্ড পাছবুক যেনেকৈ বেংক পাছবুক থাকে তেনেকুৱা লেণ্ড পাছবুক আনিব আৰু ইয়াৰ দ্বাৰা মাটি জাতি ভেটি বুলি যিটো খুব কয় সেইটো সুৰক্ষা কৰাৰ কথা কৈছে জাতি মাটি আৰু ভেটি অ'কে তাৰপিছত প্ৰজেক্ট ক্ল'জ ইউজাৰ গ্ৰুপ এইটো আমি ডিছকাছ কৰিলোঁ আৰু এটা কাৰেণ্ট এফেয়াৰ বাফেলো ফাইটিং হেজ বিন এ পাৰ্ট অফ মাঘ বিহু চেলিব্ৰেশ্যনছ ইন আছাম ফৰ চেঞ্চুৰিজ The fights are held in various parts of the state during the harvest festival, with the village of Ahodguri in Nagaon district being the most prominent venue. The fights are organized by the local Adguri Buffalo Fight Committee and draw large crowds. Participants pit two buffaloes against each other and they lock horns until one buffalo flees, declare the other as the winner. তো মাঘ বিহুত আমাৰ অসমীয়া সমাজে বাফেলো ফাইটিং কৰে ম'হ যুঁজ এইটো বহুত ফেমাছ হয় নগাঁৱৰ আহতগুৰিতো বহুত বেছিয়ে হয় মানুহ কাৰণ তাতো কমিটি আছে বাফেলো ফাইটিং লোকেল আহতগুৰি বাফেলো ফাইটিং কমিটি নগাঁও ডিষ্ট্ৰিক্টত বহুত মানুহ তাত চাবলৈ আহে কিন্তু এই যিটো খেল এই খেলক মানে প্ৰত্যাহ্বান জনাইছিল কোৰ্টত বুজিছেনে তাৰপিছত নেক্সট প্ৰত্যাহ্বান জনাইছিল বুলবুল ফাইটিং হাজোৰ টেম্পলত হয় হাজোৰ টেম্পল হায়াগ্ৰীভা মাধৱা টেম্পল ইন হাজো গুৱাহাটীৰ পৰা প্ৰায় 30 কিলোমিটাৰ তাত মানে মাঘ বিহুৰ সময়ত বুলবুল ফাইটিং হয় মানে বুলবুল চৰাই যুঁজে আৰু ইয়াৰ এই চৰাইটো মানে এই যিটো যুঁজ হয় লেম্পটো জ্বলাই কিবা কিবি দি লৰ্ড বিষ্ণুক মানে সমৰ্পণ কৰি বহুত বস্তু দান কৰি এই খেলটো হয় আৰু এইটো আহোম যুগৰ পৰাই চলি আছিল বুলি কৈছে কিন্তু 2014 চনত সুপ্ৰিম কোৰ্টৰ ৰুলিং মতে এইটো বন্ধ কৰি দিয়া হৈছিল যে এনেকুৱা আৰু কৰিব নোৱাৰিব আৰু এনিমেল ৱেলফেয়াৰ বৰ্ড অফ ইণ্ডিয়াও অসম গভৰ্ণমেণ্টক কয় যে এনেকুৱা এনিমেল ফাইট বন্ধ কৰক বিহুৰ সময়ত সময় গ'ল এতিয়া এই কামটো নকৰিব কিন্তু হাজো টেম্পল অথৰিটিয়ে ক'লে যে নহ'ব এইটো আমাৰ ঐতিহ্য জাতি মাটি ভেটিৰ কথা আমি এইটো নেৰোঁ তাৰপৰা পুনৰ 2021 চনত এইটো সুপ্ৰিম কোৰ্টে ক'লে যে ঠিক আছে কিছুমান নিয়ম চেঞ্জ কৰা যাব তাৰপিছত আপোনালোকে ফাইট কৰিব পাৰিব আৰু এইটো অকল ইয়াত হয় তেনে নহয় সাউথ ইণ্ডিয়াতো জালিকাট্টু বুলি এটা খেল হয় আৰু তাতো একেই দেখা পোৱা গ'ল সুপ্ৰিম কোৰ্টৰ ৰায়দানটো পুনৰ তেওঁলোকে নিৰীক্ষণ কৰি এইটো ঠিক কৰিলে তাৰপিছত এনিমেল ৰাইট গ্ৰুপ যে পেটাৰ নামটো আমি প্ৰায় শুনো গুৱাহাটী হাই কোৰ্টত মানে পুনৰ তেওঁলোকে এইটো পেটিশ্যন দিছে যে বাফেলো ফাইট বুলবুল ফাইটিং এইবোৰ বন্ধ কৰা উচিত পুনৰ এইটো চৰ্চাত আহিছে বুজিছেনে আৰু ইয়াৰ কাৰণে কিছুমান SOP বনাব লাগে বুলি কৈছে ইমানতে শেষ এনিমেল ফাইটিঙৰ কথা কৈছে বাৰু কিন্তু ইমান আমি মাছ মাংস খাই থাকোঁ কণী সেইবোৰক লৈ কিয় তেতিয়াহ'লে তেওঁলোক নিমাত দ্য আছাম গভৰ্ণমেণ্ট অসম চৰকাৰে আছাম বৈভৱ এৱাৰ্ড দিছিলে অসমৰ প্ৰথমজন চাগে চিফ জাষ্টিচ অফ ইণ্ডিয়া তেওঁ ভাৰতৰ কিমান নম্বৰ মই সেইটো পাহৰিলোঁ বৰ্তমান DY চন্দ্ৰচূড়ৰ আগৰজন তেওঁ আছিল ৰঞ্জন গগৈ মেম্বাৰ অফ পাৰ্লিয়ামেণ্ট হয় বৰ্তমান তেওঁক অসম বৈভৱ এৱাৰ্ড দিলে তেওঁ অযোধ্যা
অয়োধ্যাত ৰাম মন্দিৰ বনাবলৈ এটা ক্ৰুচিয়েল ৰোল কৰিছিল জাজমেণ্ট দিওঁতে তেওঁ ভাৰতৰ 46 চিফ মিনিষ্টাৰ আছিল কথাটো সেইটো অ'কে তো ইমানতেই আমাৰ আজিৰ ভিডিঅ' অন্ত পৰিল যদি ভিডিঅ'টো শ্ল' পালে তেতিয়াহ'লে আপোনালোকে সেইটো বঢ়াই ল'ব আৰু ধন্যবাদ প্ৰিয় দৰ্শক হাইস্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ বাবে বিভিন্ন চেলেবাছৰ বিষয়সমূহ আমি ডিছকাশ্যন কৰিছোঁ এই ভিডিঅ'টিত আমি ডিছকাছ কৰিম চেলেবাছত থকা জেনেৰেল ষ্টাডিজ এণ্ড কাৰেণ্ট এফেয়াৰ্ছৰ শিতানত পৰা কেইটামান প্ৰশ্ন নহয় আমি জাষ্ট কিছুমান ইনফৰমেশ্যনবোৰ ৰিটেইন কৰিবলৈ চেষ্টা কৰিম যিহেতু জেনেৰেল ষ্টাডিজ এণ্ড কাৰেণ্ট এফেয়াৰ বুলি কোৱা আছে আৰু তাত কোৱা নাই যে অকল অসমৰে হ'ব গতিকে আমি এইটো ধৰিব লাগিব জেনেৰেল ষ্টাডিজ মানে চব বস্তু তাতে সোমাই যাব কাৰেণ্ট এফেয়াৰ মানেও একেই অসমৰো সোমাব মেইন ষ্ট্ৰীম ভাৰতৰো সোমাব বিশ্বৰ চাগে বহু কথাও সোমাই যাব পাৰিব তাত কিন্তু মাত্ৰ 10 মাৰ্ক আছে সেইকাৰণে বৰ বেছি চিন্তা কৰাৰ আৰু প্ৰয়োজন নাই আৰু যিহেতু নেগেটিভ মাৰ্কিং হ'ব বুলি কৈছে সেইবাবে একেবাৰে নোৱাৰিলে জেনেৰেল ষ্টাডিজ আৰু কাৰেণ্ট এফেয়াৰ প্ৰশ্নবোৰ নোচোৱাই ভাল কিন্তু আমি যিমান পাৰোঁ এতিয়া তাৰ বাবে প্ৰস্তুতি চলোৱাটো দৰকাৰ কাৰেণ্ট এফেয়াৰটো সদায় চেঞ্জ হৈ থকা বস্তু আপুনি সেইটো যিমান পঢ়িও সেইটো তাৰ ওপৰত মাষ্টাৰী কৰিব নোৱাৰে কিন্তু জেনেৰেল ষ্টাডিজতো বাৰু ইমান অসংখ্য বস্তু আছে আপুনি কোনটো কি কৰি আপোনাৰ মূৰত ভৰাই ল'ব সেইটো সম্ভৱ নহয় সেইকাৰণে 10 মাৰ্ক দিছে ভালেই হৈছে তথাপিও যিমান পাৰোঁ আমি আমাৰ ফালৰ পৰা চেষ্টাটো বাৰু কৰিবই লাগিব জেনেৰেল ষ্টাডিজ দুটা ভাগ আছে এটা হৈছে ষ্টেটিক জিকে মানে যিটো জেনেৰেল নলেজটো চেঞ্জ নহয় খুব কম চেঞ্জ হয় যেনে আমেৰিকাৰ কাৰেঞ্চিটো কি ডলাৰ ভাৰতৰটো ৰুপি ঠিক এনেকুৱা আমুকৰ ৰাজধানী কি তেনেকুৱা ধৰণৰ যিবোৰ প্ৰশ্ন থাকে সেইবোৰ মানে খুব কম চেঞ্জ হয় সেইটো জেনেৰেল ষ্টাডিজত পৰিব তাৰপিছত কাৰেণ্ট এফেয়াৰটো হ'লে ডেইলি চেঞ্জ হৈ থাকে সেইটো মানে বহুত জলদি চেঞ্জ হয় গতিকে ইয়াত খুব বেছি সময় দিব নালাগে বুলি মই ভাবোঁ সেইটো আপোনালোকৰ কথা আপোনালোকে নিজৰ ষ্টাইলত সেইটো কৰিব কিন্তু মোৰ মতে যিহেতু মাৰ্কছো কম আছে ইয়াত খুব বেছি মাথা নলগাব বেছিকৈ ফ'কাছ কৰিব ইংৰাজী তাত কিন্তু যদি চব ঠিক ঠাক হয় তাত আপুনি কিন্তু পাৰিব মাৰ্কছ আনিবলৈ পেডাগজি সেইটো আপোনাৰ নিজৰ বিষয় এবাউট আছাম এণ্ড ইটছ পিপল এইটো পৰা যাব কিন্তু অসমৰে হয় গতিকে সেইকেইটাত বেছি ফ'কাছ কৰিব তো আহোঁ এতিয়া আমি মূল কথালৈ মই প্ৰথমতেই খেলৰ কথাই ক'ম আৰু খেলৰ কথা বেছি গুৰুত্ব দিম স্পৰ্টছৰ বিষয়ে যিমান পাৰোঁ আমি কাৰেণ্ট এফেয়াৰ প্লাছ জিকে মানে জেনেৰেল ষ্টাডিজ GS আমি সেইবোৰক ৰিটেইন মানে সেই ইনফৰমেশ্যনবোৰৰ ৰিটেইন কৰিবলৈ চেষ্টা কৰিম এতিয়া প্ৰথম প্ৰশ্নটো হ'ল যে নেক্সট অলিম্পিক যিটো 2028 চনত হ'ব 2024তো হ'ল ফ্ৰান্সত পেৰিছত 28ত ক'ত হ'ব 28ত হ'ব লছ এঞ্জেলেছ মানে ইউনাইটেড ষ্টেটছ অফ আমেৰিকাত হ'ব আমেৰিকাই পাতিব এইটো আমেৰিকাৰ 3 নম্বৰ বাৰ হ'ব 1932 চনত তেওঁলোকে পাতিছিল প্ৰথমবাৰৰ বাবে 1984ত ছেকেণ্ড বাৰৰ বাবে এতিয়া 2028 চনত জুলাই 14 পৰা 30লৈকে আমেৰিকাত হ'ব আৰু এইবাৰ আমেৰিকাৰ যিটো অলিম্পিক হ'ব তাত কিন্তু কিছুমান নতুন গেমো সংযোজন কৰা হৈছে যেনে ফ্লেগ ফুটবল হয়তো প্ৰশ্ন আহিব পাৰে স্কোৱাছ আৰু বেছবল আৰু ছফ্টবল আৰু ক্ৰিকেটো সোমোৱা কথা আৰু লেক্ৰচি এইবোৰ গতিকে আমি নেক্সট অলিম্পিকৰ কথা গম পালোঁ এতিয়া হ'ল যে নেক্সট ফিফা ক'ত হ'ব নেক্সট ফিফা ৱৰ্ল্ড কাপ এয়া হ'ব এবাৰ কানাডাত মেক্সিকো আৰু ইউনাইটেড ষ্টেট তিনিটা দেশে মিলি পাতিব কানাডা মেক্সিকো আৰু ইউনাইটেড ষ্টেট জইণ্টলি পাতিব এইটো ফাৰ্ষ্ট টাইম আগত কেতিয়াও এনেকুৱা হোৱা নাছিল আগত মাত্ৰ এটা দেশেহে পাতে আৰু এইটো হ'ব জুন 11 পৰা জুলাই 19 2026 তাৰমানে আৰু এবছৰ আছে কানাডাৰ টৰণ্টো এণ্ড ভেনকুভাৰত হ'ব মেক্সিকোৰ
গুৱাডালাজাৰা মেক্সিকো চিটি আৰু মণ্টেৰী আৰু ইউনাইটেড ষ্টেটৰো বহুত ঠাইত হ'ব যেনে এটলাণ্টা বষ্টন ডেলাছ হাউষ্টন কেনচাছ চিটি লছ এঞ্জেলেছ মায়েমি নিউয়ৰ্ক নিউ জাৰ্চি ফিলাডেলফিয়া ছেন ফ্ৰান্সিস্কো আৰু চিয়াটেল নেক্সট যাওঁ এতিয়া আমি নেক্সট আমি ডাইৰেক্ট ক্ৰিকেটলৈ যাওঁগৈ আৰু নেক্সট ক্ৰিকেট ৱৰ্ল্ড কাপটো ক'ত হ'ব এইটো 2027ত যিটো হ'ব লগা আছে আৰু দুবছৰ আছে 25-26 এইটো ছাউথ আফ্ৰিকাই পাতিব জিম্বাবে পাতিব আৰু নামিবিয়া এই তিনিটা আফ্ৰিকাৰ দেশ আফ্ৰিকান মহাদেশৰ দেশে পাতিব 27 চনত আৰু এয়া তেওঁলোকৰ বাবে ছেকেণ্ড টাইম হ'ব তেওঁলোকে 2003 চনত ইয়াৰ আগত পাতিছিলে যিটোত আমি হাৰিছিলোঁ ফাইনেলতে গৈ হাৰিছিলোঁ আৰু নামিবিয়াই এইবাৰ প্ৰথমবাৰৰ বাবে পাতিব 2027 চনৰ ক্ৰিকেট ৱৰ্ল্ড কাপত 14টা টীম আছে টপ 8 টীমে কোৱালিফাই কৰিব ডাইৰেক্টলি আৰু বাকীসকলে আৰু কোৱালিফায়াৰ টুৰ্ণামেণ্ট খেলিব লাগিব তাৰ বাহিৰে নেক্সট মেন্স T20 ৱৰ্ল্ড কাপ ক'ত হ'ব সেইটো কিন্তু ভাৰতেও পাতিব সেইটো ইণ্ডিয়া উইল co-host ভাৰত আৰু শ্ৰীলংকাই মিলি পাতিব 2026 আৰু এবছৰ আছে মেন্স T20 ৱৰ্ল্ড কাপ দুবছৰৰ মূৰে পাতে আগৰটো আছিলে ICC ODI যিটো সেইটো 4 বছৰৰ মূৰত পাতে আৰু 2031 চনৰ ৱৰ্ল্ড কাপ ODI ৱৰ্ল্ড কাপ বাংলাদেশে পাতিব বুলি কৈছে বাংলাদেশৰ বাৰু এতিয়া অৱস্থাটো খুবেই শোচনীয় এতিয়া কি হয় ঠিক নাই যদি তেতিয়ালে গণতান্ত্ৰিক চৰকাৰ আহি যায় তেতিয়া বেলেগ কথা আৰু এতিয়াতো মহম্মদ ইউনুছ তেওঁহে কেয়াৰটেকাৰ প্ৰাইম মিনিষ্টাৰ হৈ আছে আমেৰিকাই বহুৱাই থৈ দিছে অ'কে তাৰপিছত নেক্সটলৈ যাওঁ নেক্সট কমনৱেলথ গেম ক'ত হ'ব নেক্সট কমনৱেলথ গেম হ'ব 2026ত গ্লাছগো স্কটলেণ্ডত হ'ব আৰু এইটো স্কটলেণ্ডৰ 4বাৰ হ'ব কমনৱেলথ গেম পতা কমনৱেলথটো প্ৰায় ব্ৰিটিছ এম্পায়াৰ অধীনত যিকেইটা দেশ আছিল সেইকেইটা দেশৰ আণ্ডাৰত থকা দেশে মানে যিটো খেল খেলে আৰু সেইটোৱে এডিনবাৰ্গত 1970 চনত পাতিছিলে তেওঁলোকে 1986তো পাতিছিলে আৰু গ্লাছগোত 2014 চনত তো গ্লাছগোত 2026 তাত তেওঁলোকে পুনৰ পাতিব এতিয়াও ইনফ্ৰাষ্ট্ৰাকচাৰ চাগে তেওঁলোকে ঠিক কৰি আছে আগত ঠিক কৰা হৈছিল যে অষ্ট্ৰেলিয়াই কৰিব কিন্তু তেওঁলোকৰ কিবা দিগদাৰ হ'ল পইচা বহুত লাগে নহয় কাৰণ এইবোৰ বহুত ডাঙৰ এটা খেল ঠিক 2004 নেকি মই চিয়ৰ নহয় অলিম্পিক খেল পাতি গ্ৰীচ দেশ দেউলীয়া হৈ গৈছিল যদি লাভ নহয় লোকচানত গ'লে বহুত দিগদাৰ হয় অ'কে নেক্সট এছিয়ান গেম সেইটো 2026ত হ'ব ক'ত হ'ব সেইটো হ'ব জাপানত নেক্সট এছিয়ান গেম এছিয়া মহাদেশত যিমানবোৰ দেশ আছে 49টা নেকি দেশ আছে খুব সম্ভৱ আকৌ তাতো বহুত খেলি মেলি কাৰণ বহুত দেশক দেশ বুলি নাভাবে যেনে ইজৰাইলক দেশ বুলি নধৰি পাকিস্তানে তেনেকুৱা বহুত কথা আৰু চাইনাৰ সেইটো এটা ডাঙৰ দিগদাৰ টাইৱানে নিজকে মই আচল দেশ বুলি কয় চাইনাই কয় নহয় আমিহে আচল চাইনা সেইটো খেলি মেলি নাগয়া এণ্ড আইচি সেই জেগাত জাপানে পাতিব 19 অক্টোবৰৰ পৰা 4 অক্টোবৰলৈকে 2026ত এইটো তেওঁলোকৰ তৃতীয়বাৰলৈ হ'ব এছিয়ান গেম টকিঅ'ত 1958 চনত হিৰোশ্বিমা 1994 চনত হিৰোশ্বিমা নাগাচাকি যে বম ব্লাষ্ট মানে এটম বম পেলাইছিলে কিন্তু তথাপিও হেতৰ একো কৰিব নোৱাৰিলে জাপান এতিয়াও বহুত সমৃদ্ধ কাৰণ তেওঁলোকৰ মানুহ তেওঁলোকৰ থিংকিংবোৰ বেলেগ তো 33টা স্পৰ্ট হ'ব ছামাৰ অলিম্পিকত যিবোৰ হৈছিলে আৰু সাৰ্ফিং এবাৰ 9 স্পৰ্ট হ'ব মানে নিউ স্পৰ্ট চৰি এছিয়ান গেম 2030 চনটো হ'ব কটৰটো কম দেশ নহয় কটৰে যোৱা বছৰ নেকি ফিফা ৱৰ্ল্ড কাপ পাতিছিলে যে
ভাৰতীয় শ্ৰমিকবোৰক পূৰা তাত বন্দী কৰি কাম লগাই বহুত সিহঁতক খটুৱাই বহুতক মানে পাছপৰ্ট লুকুৱাই থৈছিলে, ভয় খুৱাইছিলে, তেনেকুৱাও কৰে তেওঁলোকে। 2034 চনত এছিয়ান গেম হ'ব ৰিয়াদ, ছাউদি আৰবিয়া। ছাউদি আৰবিয়াও কম নহয়, তেওঁলোকেও যুঁজি আছে। তো তেওঁলোকে নিজৰ তেলৰ পৰা নিজৰ ধ্যানটো আঁতৰাই বেলেগ বেলেগ বস্তুত এতিয়া ইনভেষ্ট কৰিছে, যাতে পইচা অহা ৰাস্তা খোল খায়। অ'কে, তাৰপিছত নেক্সট যাওঁ। এতিয়া আমি আহোঁ আমাৰ অলিম্পিক গেমৰ লগত জড়িত প্ৰশ্ন নিশ্চয় আহিব পাৰে, কাৰণ এইটো হৈছেহে, বেছিদিন হোৱাও নাই। তো এইবাৰ ফ্ৰান্সত হৈছিল, আমি সকলোৱে জানো। আৰু এইবাৰ কিন্তু এটাও গ'ল নাপালে আমাৰ ভাৰতবৰ্ষই নাপালে। দুখৰ কথা, ইমান মানুহ আছে আমাৰ তাত, তথাপিও আমি সেই দিশে কাম কৰিব পৰা নাই। এতিয়া নীৰজ চোপ্ৰা, যোৱাবাৰ তেওঁ গ'ল্ড মেডেল পাইছিল, এইবাৰ তেওঁ নাপালে। এইবাৰ তেওঁ পালে, তথাপিও তেওঁতো কামত লাগি আছে। তেওঁ পালে কি পাইছিলে, চিলভাৰ পাইছিলে। তেওঁ গেম খেলে জেভলিন থ্ৰ', 89.45 মিটাৰ থ্ৰ' কৰিছিল, আৰু গ'ল পোৱাজন আছিল পাকিস্তানৰ। ইণ্ডিয়াৰ মানে পঞ্চমজন ব্যক্তি যি দুবাৰ অলিম্পিক মেডেল পাইছে, নীৰজ চোপ্ৰা। তাৰপিছত আহিল মনু ভাকৰ, প্ৰথম মহিলা যি অলিম্পিক শ্বুটিং মেডেল পালে, আৰু তাই প্ৰথম ভাৰতৰ স্বাধীন খেলুৱৈ যি 2টা মেডেল পালে একেটা খেলতেই। তাই এটা ইণ্ডিভিজুৱেলত আৰু এটা মিক্স টিমত পাইছিল। শ্বুটিঙত তাই খেলে, মানে তাইতো শ্বুটিঙে কৰে। ইণ্ডিয়া ৱন 3 মেডেল, 3টা মেডেল পাইছিলে। এইবাৰ ইণ্ডিয়াৰ হাইয়েষ্ট আৰু শ্বুটিঙত। তো চাবলৈ গ'লে শ্বুটিঙত আমাৰ দেশত যদি চেষ্টা কৰা যায়, ইমান কোটি মানুহ আছে, আগৰবাৰ যদি ইনফ্ৰাষ্ট্ৰাকচাৰ যদি ঠিক কৰি মানুহ যদি বিচৰা হয় আৰু যদি অলপমান উদগনি দিয়া হয়, ইয়াৰ পৰাও কিন্তু প্লেয়াৰ ওলাব। কিন্তু দুখৰ কথা, সেই দিশে আমি ইমান ইমান আগ্ৰহী নহয়, উদাসীন। স্বপ্ননীল কুশালে, তেওঁ প্ৰথমবাৰ অলিম্পিক মেডেল লাভ কৰিলে 50 মিটাৰ ৰাইফলত। তাৰপিছত 3rd পজিশ্যনত আছিল লক্ষ্য সেন, খুব ভাল বেডমিণ্টন প্লেয়াৰ, কিন্তু জিকি হাৰি গ'লে কম নে কি ক'ম আৰু। মই খেলটো চাইছিলোঁ, বৰ দুখ লগা খেল। মই ভাবিছিলোঁ তেওঁ জিকিব, বাৰু বাদ দিয়ক। তো লক্ষ্য সেনক আমি অহাবাৰ উইনাৰ হিচাপে দেখা পাম বুলি আশাবাদী। ভিনেছ ফগেট, গম পাই কি হ'ল, তাৰ বিষয়েনো কি ক'ম। তাৰপিছত টোটেল অলিম্পিক মেডেল আজিলৈকে ভাবক, 1911 নে কিমান চনৰ পৰা খেলা আমি, 41টা মেডেলহে পাইছে গোটেই। তাৰে ভিতৰত 2টা চিলভাৰ পাইছিল 1900 পৰা চাগে খেলা আমি, 1900 মানে চনৰ যিটো পেৰিছ অলিম্পিক হৈছিলে। নৰ্মেন পিচাৰ্ড, কিন্তু তেওঁ ব্ৰিটিছহে হয়, কিন্তু মানে ইণ্ডিয়ান বৰ্ণ ব্ৰিটিছ, আৰু সেইকাৰণে তেওঁক ইণ্ডিয়াতে থোৱা হয়, নৰ্মেন পিচাৰ্ড। কেডি যাদৱ ব্ৰঞ্জ পাইছিলে 1952 চনত, নৰৱেৰ হেলচিংকিত যেতিয়া হৈছিল। কৰ্ণম মল্লেশ্বৰী ব্ৰঞ্জ পাইছিল 2000 চনত ছিডনীত, অষ্ট্ৰেলিয়া। অভিনৱ বিন্দ্ৰা গ'ল্ড পাইছিল 2008 চনত বেইজিং শ্বুটিঙত। নীৰজ চোপ্ৰাৰ বিষয়ে গম পাই, 2020 টকিঅ'ত গ'ল্ড পাইছিল। মেন্স হকী, ইণ্ডিয়াৰ হকী টীমে এতিয়ালৈকে 13টা মেডেল পাইছে, 8টা গ'ল্ড তাৰে। গতিকে অকল মেন্স হকী টীমটোহে বহুত ছাকচেছফুল বুলি আমি ক'ব পাৰোঁ, বহুত বেছি ছাকচেছফুল। ৰেচলিঙত টোটেল আমি 8টা অলিম্পিক মেডেল পাইছোঁ। টকিঅ'ত 7টা মেডেল পোৱা গ'ল, এটা গ'ল্ড, সেইটো নীৰজ চোপ্ৰাৰ। 2012 চনত 6টা মেডেল, 2টা চিলভাৰ, 4টা ব্ৰঞ্জ। আৰু নেক্সট যাওঁ এতিয়া, সেইটো বাদ দিলোঁ। 2024 চনৰ উইম্বলডন চেম্পিয়নশ্বিপ, এইটো কোনে পালে? এইটো পালে মেন্স ছিংগলছত কাৰ্লছ এলকাৰাজ। তো তেওঁ এবাৰ হৰুৱালে নভাক জকভিচক
6276 আৰু তেওঁ এইটো ছেকেণ্ড বাৰ উইম্বলডন জিকিলে আৰু 4th গ্ৰেণ্ড শ্লেম টাইটেল পালে এইটো খুব এটা পপুলাৰ গেম যেন বহুত ধনী মানুহৰ খেল আৰু বহুত ধনী মানুহবোৰ গৈ তাত সেই খেলবোৰ চায় শচীন তেণ্ডুলকাৰ যায় আৰু এইবাৰ আমাৰ ৱৰ্ল্ড কাপ উইনাৰ কেপ্টেনো গৈছিল T20 ৰোহিত আৰু বলিউড চেলিব্ৰিটি বিভিন্ন দেশৰ ডাঙৰ ডাঙৰ প্লেয়াৰবোৰ যায় চাবলৈ উইমেনৰ বাৰবৰা ক্ৰেজিস্কোভা এইটো প্ৰনাউন্সিয়েশ্যনটো মই নাই পৰা won her first Wimbledon title beating তাই হৰুৱাইছিল জেছমিন পাউলিনি ফাইনেলত 6-2 6-4 আৰু তাই মানে 2021 পৰা ফ্ৰেঞ্চ অপেন জিকাৰ পৰা এইটো ফাৰ্ষ্ট আৰু তাই মানে এইটো কৰি আছে নেক্সট মানে এইটো অলপ বেলেগ এইটো খেলৰ লগত জড়িত নহয় তো আমি এতিয়া ইউনাইটেড নেশ্যনৰ কথা প্ৰায় নিউজত পাই আছোঁ আৰু আমি আগতো পঢ়িছোঁ ইউনাইটেড নেশ্যন মানে নামত আছে আৰু থাকিব লাগে তো ইউনাইটেড নেশ্যনকতো ৰাছিয়াও বাৰু পাত্তা নিদিয়ে প্লাছ কিবাও নিদিয়ে ইজৰাইল গতিকে এণ্টনিঅ' গুটেৰাছ তেওঁ হৈছে বৰ্তমান ইউনাইটেড নেশ্যনৰ চিফ তো UN ছেক্ৰেটাৰী জেনেৰেল কোন হয় বুলি প্ৰশ্ন আহিব পাৰে তেওঁ 2017 চনৰ পৰাই তেওঁৱে হৈ আছে গুটেৰাছ এণ্টনিঅ' গুটেৰাছ তো তেওঁ কাম কৰি আছে আৰু থেংক ইউ ছ' মাছ তো আজিৰ এই কাৰেণ্ট এফেয়াৰ ভিডিঅ'ত আমি কেইটামান কথা জানিবলৈ চেষ্টা কৰিলোঁ যিবোৰ কথা হয়তো আমাক সহায় কৰিব পাৰে ধন্যবাদ